কালচাৰেল ডেফিনেশ্যনটো বুলি ক'লে আমি এই যিটো এথনিক অসমীয়াৰ কথা কওঁ তাতকৈ এই ডেফিনেশ্যনটো বহুত বহল, কাৰণ আমি ইমান জনগোষ্ঠীক আমি আদৰি ল'লোঁ। যদি সকলোকে সাংবিধানিক ৰক্ষা কবচ দিব লগা হয় তেতিয়া মোৰ যিটো মূল উদ্দেশ্য আছিলে সেইটো কিন্তু প্ৰাসংগিক পডকাষ্টৰ এই খণ্ডলৈ আমাৰ তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাজতত্ত্ব বিভাগৰ প্ৰাধ্যাপক ডক্টৰ চন্দন কুমাৰ শৰ্মা ডাঙৰীয়াক আদৰণি জনাইছোঁ। ধন্যবাদ অনুষ্ঠানলৈ নিমন্ত্ৰণ কৰাৰ বাবে। ছাৰ, আপোনাৰ লগত যিটো বিষয়ে আজি আলোচনা কৰিব বিচাৰিছোঁ তাৰ প্ৰথম বিষয়টো হৈছে আমি যদি ৰাজনৈতিক আমাৰ মতাদৰ্শ পৰিহাৰ কৰি সম্পূৰ্ণ সামাজিক দৃষ্টিভংগীৰে চাওঁ তেতিয়াহ'লে এই খিলঞ্জীয়া অসমীয়া ইয়াৰ ব্যাখ্যাটো কি হ'ব? এনে প্ৰশ্নটো বৰ জটিল। আচলতে এফালে জটিল এফালে অতি সৰল। আমি যদি খিলঞ্জীয়াৰ সংজ্ঞা দিবলৈ যাওঁ আৰু ৰাষ্ট্ৰসংঘৰ এটা মানে গ্ৰহণযোগ্য এটা সূত্ৰ আছে সেইটোৰ মতে যে উপনিৱেশবাদ বা উপনিৱেশ শাসন অহাৰ পূৰ্বে যিবিলাক জনগোষ্ঠী একোখন ভূখণ্ডত আছিল তেওঁলোকক খিলঞ্জীয়া বুলি ক'ব পাৰি বা ইণ্ডিজিনাছ পপুলেশ্যন বুলি কোৱা হয়। ধৰক আমাৰ অসমলৈ 1826 চনৰ আগতে যিখিনি আমাৰ অসমত যিখিনি জনগোষ্ঠী আছিল ব্ৰিটিছ শাসন ব্ৰিটিছৰ হাতলৈ শাসনভাৰ যোৱাৰ আগলৈকে সেইখিনিক আমি খিলঞ্জীয়া বুলি ক'ব পাৰোঁ। জনগোষ্ঠীৰ কথা কৈছোঁ দেই, ইয়াত হয়তো ব্যক্তিগতভাৱে বেলেগ জনগোষ্ঠীয় লোক আহিব পাৰে, এঘৰ দুঘৰ থাকিব পাৰে, সেইটো এটা বেলেগ কথা। মই জনগোষ্ঠী হিচাপে কৈছোঁ, সেইটো হ'ল ৰাষ্ট্ৰসংঘৰ সংজ্ঞা। কিন্তু আমাৰ অসম ভূখণ্ডত ইমান সাংঘাতিক ধৰণৰ জনসাংখ্যিক পৰিৱৰ্তন ঘটিল সামন্ত কি কয় উপনিৱেশ শাসন অহাৰ পিছত। ইমানবিলাক ডাঙৰ মানে যিবিলাক মানে সম্প্ৰদায় বা জনগোষ্ঠী আৰু এক বৃহৎ হাৰত অসমলৈ আহিল, ইয়াৰ ফলত অসমৰ যিটো জনসাংখ্যিক যিটো লেণ্ডস্কেপ তাৰ এটা অভূতপূৰ্ব পৰিৱৰ্তন ঘটিল, জনসংখ্যাৰ গাঁথনিৰ অভূতপূৰ্ব পৰিৱৰ্তন ঘটিল। আমি যদি সেই সময়ৰ মানে উপনিৱেশ শাসনৰ পিছৰ সময়ছোৱাৰ আনকি 1850 দশকলৈকে যদি আমি তেওঁলোকৰ বিৱৰণবিলাক পঢ়োঁ, ব্ৰিটিছ যিবিলাক শাসক বা তেওঁলোকৰ অসমলৈ অহা যিবিলাক অফিচাৰ বিষয়া তেওঁলোকৰ একাউণ্টছবিলাক পঢ়োঁ, তাত তেওঁলোকে এই কথাটোৱে কৈছিল যে মানুহ নাই, দূৰ দূৰণিলৈকে পাবলৈ মানুহ নাই, দেখিবলৈ মানুহ নাই, ডেজলেট মানে একেবাৰে জনশূন্য হেৰি তেনেকুৱা ধৰণৰ। কিন্তু সেই জনসংখ্যা নথকা যিটো আমাৰ লেণ্ডস্কেপ তাৰ এনেকুৱা পৰিৱৰ্তন ঘটিল খুব কম সময়ৰ ভিতৰত, মানে আপোনাৰ 1900শতিকাৰ ভিতৰতে এটা সাংঘাতিক পৰিৱৰ্তন ঘটিছে। তাৰ পিছৰ ছোৱাত আমি জানো যে এটাটো হৈছে চাহ বাগানবিলাক পতাৰ কাৰণে মানুহ আহিলে বাহিৰৰ পৰা, আপোনাৰ যিসকল ব্ৰিটিছ আৰ্মিত আছিল ধৰক নেপালৰ পৰা অহা যিসকল সৈন্য সামন্ত তেওঁলোক বহিল তাৰ তেনেকৈ গ্ৰ'মৰ ফুড স্কিমত, সেইটোতো পিছত হ'ল। তাৰ আগতে ধৰক আমাৰ মানে পূৰ্ববংগৰ পৰা যিসকল বাঙালী ভদ্ৰলোক আহিল তেওঁলোক মানে বিভিন্ন ধৰণৰ ব্ৰিটিছ কাৰ্যালয় বা চাহ বাগান ইত্যাদিত প্ৰয়োজনীয় কৰ্মচাৰীৰ চাহিদা পূৰণ কৰাৰ বাবে বা কোৰ্ট কাছাৰীৰ চাহিদা পূৰণ স্কুল, গতিকে এটা বেলেগ ধৰণৰ এটা জনসাংখ্যিক পৰিৱৰ্তন ঘটিল। আৰু তাৰপিছত আপুনি যিটো কথা ক'লে মানে 1900শতিকাৰ শেষ আৰু 20শ শতিকাৰ আগভাগৰ পৰা মানে পূৰ্ববংগৰ পৰা মানে আমাৰ যিসকল মুছলিম কৃষক তেওঁলোকৰ যিটো প্ৰব্ৰজন ঘটিল গোটেই তাৰ সেই সময়ৰ চেঞ্চাৰ্ছ ৰিপৰ্ট চিপৰ্টবিলাক চালেও পোৱা যায় এটা বেলেগ ধৰণৰ জনসাংখ্যিক পৰিৱৰ্তন ঘটিল। আৰু সেই সময়ৰ এই লৈ কিছু মানে উদ্বিগ্নতা প্ৰকাশ পাইছিল সেই সময়ৰ অসমীয়া যিসকল নেতা, আসাম এছ'চিয়েশ্যনেই হওক বা আপুনি মাণিক চন্দ্ৰ বৰুৱাকে আৰম্ভ কৰি অম্বিকাগিৰি ৰায়চৌধুৰী ইত্যাদিসকলৰ লিখা মেলাত সেই কথাবিলাক প্ৰকাশ পাইছে। জ্ঞাননাথ বৰা তেওঁলোকে অলপমান তেতিয়া সন্ত্ৰস্ত হ'ল যে কি হ'ব, এনেকুৱা ধৰণৰ আমাৰ পৰিচয় হেৰুৱাম নেকি।
তাৰপিছত আহিলে আপোনাৰ আপুনি যিটো কথা ক'লে গ্ৰ' মুৰফুডৰ সময়ৰ কথা, যিটো মুছলিম লীগৰ যিটো ৰাজনীতি সেইটো হ'ল সেইটোৰ, আৰু কাৰণ অসমৰ গোটেই জনসাংখ্যিক পৰিৱৰ্তনো ঘটিল, প্লাছ কি কয় যেতিয়া স্বাধীনতাৰ সময়ৰ কথা, সেই সময়ত এনেকুৱা এটা চিটুৱেশ্যন পৰিস্থিতিৰ উদ্ভৱ হ'ল যে অসম মানে ভাৰতৰ লগত থাকিবনে নাই সেই সম্পৰ্কেই এটা মানে তেনেকুৱা ধৰণৰ এটা চিন্তনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে অসমৰ মানুহৰ কাৰণে। এইটো এটা ডাঙৰ বিপদৰ সময় আছিল, কিন্তু কিবা প্ৰকাৰে সেইটোৰ পৰা আমি বাৰু উদ্ধাৰ পালোঁ, সেইটো এটা বেলেগ ধৰণৰ বিষয়, কিন্তু সেই ভয়বিলাক থাকি গ'ল। আৰু তাৰপিছত এতিয়া কথাটো হ'ল, এই ইমানবিলাক যে জনগোষ্ঠীৰ অসমলৈ প্ৰব্ৰজন ঘটিল, এটা কথাও ঠিক যে সকলো জনগোষ্ঠী আকৌ বাহিৰা জনগোষ্ঠী হৈ নাথাকিল, অসমৰ বায়ু পানীৰ লগত আকৌ মিলি গ'ল, বহুতৰ এটা অসমীয়া জাতিৰ লগতো এটা আত্মী মানে কি কয় আত্মীকৰণৰ এটা প্ৰক্ৰিয়া চলিল, বহুতে অসমীয়া ভাষা সংস্কৃতি গ্ৰহণ কৰি ইয়াৰ বায়ু পানীৰ লগত মিলি গ'ল সেইসকল। কিন্তু যদি আমি আকৌ 1826ৰ সংজ্ঞাটো লওঁ, ঠিক সেই তেওঁলোক আকৌ খিলঞ্জীয়াৰ হেৰিত নপৰিব। কিন্তু এফালে যদি আমি চাওঁ যে অসমীয়া ভাষা সংস্কৃতি বা অসমীয়া জাতি গঠন প্ৰক্ৰিয়া সমাজৰ লগত সম্পূৰ্ণৰূপে মিলি গ'ল তেওঁলোক, আৰু গতিকে এটা বেলেগ পৰিচয় তেওঁলোকে হয়তো বিচৰা নাই, আৰু তেওঁলোকৰ সেই পৰিচয় হয়তো এতিয়া গমেই নাপায় তেওঁলোকেও, তেনেকুৱা মানুহ বহুত আছে। কিন্তু কিছুমান জনগোষ্ঠী আছে, হয়তো তেওঁলোকৰ কিছুমানৰ প্ৰব্ৰজন দেৰিকৈ হ'ল, তেওঁলোকৰ নিজত্ব এটা থাকি গ'ল, নিজস্ব পৰিচয় সেইবিলাক থাকি গ'ল। আৰু কালক্ৰমত আৰু এটা এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ যে বহুতো এনেকুৱা জাতি জনগোষ্ঠীয়ে কিন্তু যেতিয়া আমাৰ চেঞ্চাছ হয়, চেঞ্চাছত তেওঁলোকে প্ৰায় নিজকে অসমীয়া ভাষী হিচাপেই লিপিবদ্ধ কৰে, তেনেকুৱাও আছিল। গতিকে সেই ধৰণৰ সেইকাৰণে বিশেষ এই প্ৰশ্নটোৱে স্বাধীনতাৰ পিছত মানে সিমান আমনি আমাক কৰা নাছিল, যিটো যে কিন্তু ইতিমধ্যে আমি দেখা পালোঁ যে বিভিন্ন ধৰণৰ পৰিৱৰ্তন কিয় ঘটিল, যে ধৰক বাংলাদেশৰ সৃষ্টি হ'ল, বাংলাদেশৰ সৃষ্টি হোৱাৰ আগে আগে যি ধৰণৰ মাইগ্ৰেশ্যন হ'ল, তাৰ পিছতো যিখিনি মাইগ্ৰেশ্যন হ'ল, 1950s কিছু কমিছিলে, কিন্তু পিছত লাহে লাহে আৰু আৰম্ভ হ'ল, আৰু অসমৰ গোটেই ৰাজনীতিৰ গোটেই মানে মূল বিষয়ৰ নিচিনা হৈ পৰিল। কিন্তু এই সম্পৰ্কে অৱশ্যে গোটেই এটা ডাঙৰ হেৰি আৰম্ভ হ'ল যেতিয়া অসম আন্দোলন হ'ল। ছাৰ, এইখিনিতে এটা কথা মনলৈ আহিছে যে আপুনি যিটো কথা ক'লে যে প্ৰথমতে এইটো বিষয়টো ইমান ডাঙৰ এটা সমস্যা যেন দেখা দিয়া নাছিল, কিন্তু তথাপিও ছাৰ 1951 নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন যিখন কৰা হৈছিলে সেই সময়তো ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত তেতিয়া হোৱা নাই, অকল অসমত। নিশ্চয় ছাৰ কোনোবাই ক'ৰবাত হয়তো এটা মানে বিপদ ঘণ্টা হয়তো হেৰি হৈছে, সেইটো আছিল। মই এইটো ক'ব বিচাৰিছোঁ যে স্বাধীনতাৰ আগতে এইটোতো সাংঘাতিক পৰিৱৰ্তন হ'ল, তাৰপিছতে দেশৰ বিভাজন ঘটিল, বহুতে ভাবিলে যে আমি কিছুমান হেৰিৰ পৰা ৰক্ষা পালোঁ, কিন্তু ইতিমধ্যে অসমততো আমি সকলোৱে জানো মানে কিমান মানুহ বাহিৰৰ পৰা আহিল বা কি হ'ল, গতিকে এইবিলাকৰ কাৰণে অসমৰ পৰিস্থিতিও একদম সম্পূৰ্ণ বেলেগ আছিল। আৰু অসম মানে অৱশ্যে আমি বুজিব লাগিব, সেই সময়ত বাকী পাহাৰীয়া ৰাজ্যখিনিও আছিলে, লগতে 7খন বাকীখিনি ৰাজ্য আৰু সেইখিনি অৰুণাচলখনটো নেফা হিচাপে অসমৰ অংগৰ নিচিনাই আছিল, মণিপুৰ তেতিয়া নাছিল, মণিপুৰ ত্ৰিপুৰাৰ বাহিৰে আৰু এতিয়া পিছত ছিকিম, বাকী তাৰ বাহিৰে গোটেইখিনিতো অসমৰ লগতে আছিল। গতিকে এই অসমৰ পৰিস্থিতিটো একদম সুকীয়া আছিল, আৰু গতিকে সেইকাৰণে এই কথা পৰিস্থিতিটো জনাৰ খুব দৰকাৰ হৈছিল যে কি মানে কেনেকুৱা ধৰণৰ পৰিস্থিতিটো আচলতে, জনসংখ্যাৰ যিটো গাঁথনি কি পৰিৱৰ্তন ঘটিছে আৰু কিমান মানুহ বাহিৰৰ পৰা আহিছে, বা এইখন যদি হৈ থাকে তেতিয়াহ'লে বাহিৰৰ পৰা যিটো সুত বৈ আছে সেই সুতটো অন্ততঃ চিনাক্ত কৰিব পৰা যাব কোন বাহিৰৰ পৰা আহিছে। কিন্তু কি হ'ল পিছলৈতো আৰু এখনেই হ'ল NRC, তাৰ আপডেটেশ্যন মানে তাৰ কোনো ধৰণৰ উন্নীতকৰণ নহ'ল, গতিকে তাৰপিছত আমি জানো এই সুতটো বৈ থাকিল, আৰু বিভিন্ন ধৰণৰ ৰাজনৈতিক কাৰণত আমি দেখিলোঁ যে তাৰ কোনো ধৰণৰ আপগ্ৰেডেশ্যন বা কি কয় আপগ্ৰেডেশ্যন নহ'ল, বৰঞ্চ ৰাজনৈতিকভাৱে বহুতে সুবিধাহে ল'লে আৰু মানুহ আনিবলৈ, তেনেকুৱা ধৰণৰ হ'ল। আৰু আমি আমাৰ ইয়াৰ এই সম্পৰ্কে কোনো ধৰণৰ আৰু মানে হিচাপ নিকাচ নাথাকিল, যিটোৱে পিছলৈ আমি আমি কি পৰিস্থিতিত অসম আন্দোলনৰ আৰম্ভণি হৈছিল, কেনেকৈ দৰং জিলাত মঙলদৈত মানে বাই ইলেকশ্যনৰ যিটো পৰিস্থিতি আহিল, তেতিয়া কেনেকৈ এই সমস্যাটোৰ উদ্ভৱ হ'ল, যেতিয়া মানে হেৰিত দেখি ভোটাৰ লিষ্টত
হঠাতে এটা বিৰাট ডাঙৰ জনসংখ্যাৰ ডিফাৰেঞ্চ পৰিৱৰ্তন ঘটি হয়। গতিকে সেই তাৰ পৰা সমস্যাটো উদ্ভৱ হ'ল আৰু তাৰ পৰিক্ৰমাত, তাৰপিছৰ পৰিক্ৰমাটো আমি জানো, 1985 চনত অসম চুক্তি হ'ল, য'ত অন্যান্যবিলাকৰ লগতে কৈছিল যে 1971-ৰ 71 চনৰ আগৰ অহা মানুহখিনিক বাহিৰলৈ পঠোৱা হ'ব, পঠাই দিয়া হ'ব বিদেশী চিনাক্ত কৰি, আৰু অসমীয়া মানুহৰ বিভিন্ন ধৰণৰ সুৰক্ষা, সামাজিক সাংস্কৃতিক সুৰক্ষাৰ ব্যৱস্থা কৰা হ'ব। এই তাৰপিছত এই কামটো পৰি থাকিল। তাৰ এটা ডাঙৰ কাৰণ আছিল, সেই সময়ত আপোনালোকে জানে যে IMDT চুক্তি এক্টখন আছিল, আইনখন আছিল, যিখন আইনে বিদেশী চিনাক্তকৰণৰ ক্ষেত্ৰত 83 চনত আহিছিল এইখন আইন। তাৰপিছত 85 চনত চুক্তি হ'ল, কিন্তু সেই চুক্তিখনে চিনাক্তকৰণৰ ক্ষেত্ৰত বিশেষ একো ভূমিকা ল'ব নোৱাৰিলে আচলতে। আৰু সেই তাৰ কিছু দোষ সেই সময়ৰ গণপৰিষদ চৰকাৰৰ ওপৰত আহি পৰিল স্বাভাৱিকতে। আৰু তাৰপিছতে তেনেকৈ প্ৰায় 20 বছৰ উকলি গ'ল, যেতিয়া 2005 চনত সদৌ ছাত্ৰ সন্থাই বিষয়টো পুনৰ তুলিলে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত। সেই সময়তেই কেন্দ্ৰীয় চৰকাৰে এই কথাটো কৈ দিলে যে অসমীয়াৰ মানে সংজ্ঞা দিব লাগে। এতিয়া অসমীয়াৰ সংজ্ঞাটো সেইটোৱে এটা বৰ ডাঙৰ বিষয় যে আমিতো সকলোকে অসমীয়া হিচাপে আদৰি লৈ আছোঁ, কিন্তু এতিয়া যেতিয়া মানে সাংবিধানিক সুৰক্ষাৰ কথা ওলালে, তেতিয়া সকলোৱে সাংবিধানিক সুৰক্ষা যিমান মানুহক আমি আদৰি ল'লোঁ, আজি যদি কোনোবা অসমীয়া হৈ গৈছে, সেই অসমীয়াই হৈ গ'ল আৰু, তাত ক'বলগীয়া একো নাই। কিন্তু জনগোষ্ঠীৰূপে যেতিয়া যিবিলাক জনগোষ্ঠী বাহিৰৰ পৰা আহিল, বহুত পিছলৈকে আহি থাকিল, সকলোকে যদি সাংস্কৃতিক মানে সাংবিধানিক সুৰক্ষা দিবলৈ যায়, তেতিয়া আকৌ গোটেই কথাটোৱে অৰ্থহীন হৈ থাকিব। অসমীয়াৰ সাংবিধানিক সুৰক্ষাৰ কথাটো, তাৰ পৰা ঐতিহ্য শব্দটো তেতিয়া তাৰ কোনো মূল্য নাথাকিব, মূল্যটো তাৰতো নাথাকাৰ নিচিনা হৈ যাব। গতিকে সেই সমস্যাটোৰ পৰা কেনেকৈ উদ্ধাৰ পোৱা যায়, এতিয়া সমস্যাটো সেইটো হ'ল। অথচ এই মানুহখিনিক কিন্তু আমি অসমীয়া ভাষা, কাৰণ আমি সকলোৱে দেখিছোঁ যে অসমীয়া জাতি গঠন প্ৰক্ৰিয়াটোতেই এটা আত্মীকৰণৰ প্ৰক্ৰিয়া আগৰ পৰাই চলি আছে, সেইটো লৈ সমস্যা নাই। কিন্তু জনগোষ্ঠী হিচাপে যেতিয়া সকলো বিভিন্ন গ্ৰুপে, জনগোষ্ঠীয়ে নিজৰ নিজৰ সুৰক্ষাৰ দাবী কৰিলে, নিজৰ নিজৰ সাংবিধানিক মানে কি বুলি কয় আৰু, নিজৰ নিজৰ সাংস্কৃতিক ঐতিহ্যৰ সুৰক্ষাৰ, সাংবিধানিক সুৰক্ষাৰ দাবী কৰিলে, তেতিয়াহ'লে এইটো সমস্যাৰ উদ্ভৱ স্বাভাৱিকতে হ'ব। অসম আন্দোলনটোতো সেইকাৰণে হোৱা নাছিল, সৰু সৰু জাতিসত্তাবিলাকৰ সুৰক্ষাৰ কাৰণেহে হৈছিল, যিটো আন্দোলনকাৰী নেতৃবৰ্গই কোৱা যিটো কথা। মানে কিছু ক্ষেত্ৰত দেখা গ'ল যে তাৰ পৰিণামত যদি যিটো হ'ব যে যাৰ বিপক্ষে যিখিনি মানুহ সোমাই আহি আমাৰ যিটো স্বকীয় পৰিচয় অসমৰ, সেই পৰিচয়টো শেষ হ'ব বুলি যাৰ পৰা থ্ৰেট ফিল কৰি পেলাই আমি এই আন্দোলনত অৱতীৰ্ণ হৈছিলোঁ, সেই তেওঁলোকৰো আমি সুৰক্ষা দিবলৈহে আপোনাৰ ব্যৱস্থা কৰিব লাগে। এটা যদি সকলোকে আমি সেইধৰণেকৈ ধৰি লওঁ যে যিখিনি মানুহক আমি অসমীয়া বুলি ধৰি লৈছোঁ, যিসকলে অসমীয়া ভাষা আদৰি লৈছে, তেওঁলোকক সকলোকে যদি সাংবিধানিক সুৰক্ষা দিবলগীয়া হয়, তেতিয়াহ'লে আকৌ এই কথাটো অৰ্থহীনৰ নিচিনা হ'ব। তাৰ অৰ্থ এইটো মই কোৱা নাই যে তেওঁলোকৰ বহুতোৱে যদি অসমীয়া ভাষা অসমীয়া বুলি কৈয়ে দিয়ে, আৰু তেতিয়াহ'লেতো সেই হিচাপে এটাটো সুৰক্ষা তেওঁলোকে পাইছে বুলি ক'ব লাগিব, যদি সঁচাকৈ অসমীয়া হৈছে তেওঁলোক, এক নম্বৰ। দুই নম্বৰ কথা, অৱশ্যে এইটোও ঠিক যে অসমীয়া তেওঁলোকৰ যিবিলাক মানে স্বকীয় কিছু পৰিচয় আছে, বা সাংস্কৃতিক বা লোকসংস্কৃতিৰ সমলেই হওক, তেওঁলোকৰ ভাষা সংস্কৃতি হওক, সেইবিলাকৰ প্ৰতিও মই এইটো কথা কোৱা নাই যে সেইবিলাকক আপুনি নজৰ আন্দাজ কৰিব, মানে হাঁ সেইবিলাকক আপুনি গুৰুত্ব নিদিব, সেইবিলাকৰ কাৰণে কোনো চিন্তা নকৰিব, সেইটো কথা মই কোৱা নাই। সেইটো চলিব পাৰে, সেইটো চলা উচিত, চৰকাৰেও ব্যৱস্থা ল'ব লাগে, কিন্তু সাংবিধানিক যিটো ৰক্ষা কবচৰ কথা, সেই কাৰণেই সমস্যাটোৰ উদ্ভৱ হ'ল। মূল উদ্দেশ্যটো যি আছিলে আছিলে চুক্তিত, কিন্তু আমাৰ সমস্যা হৈছে যিটো আমাৰ পলিটিকেল ডেফিনেশ্যন অফ মানে অসমীয়া, তাত সেইটো বহুত বহল। কালচাৰেল ডেফিনেশ্যনটো বুলি ক'লে আমি এই যিটো এথনিক অসমীয়াৰ কথা কওঁ, তাতকৈ ডেফিনেশ্যনটো বহুত বহল, কাৰণ আমি ইমান জনগোষ্ঠীক আমি আদৰি ল'লোঁ, যদি সকলোকে সাংবিধানিক ৰক্ষা কবচ দিব লগা হয়, তেতিয়া মোৰ যিটো মূল উদ্দেশ্য আছিলে সেইটো কিন্তু শেষ হৈ যাব, তাৰ অৰ্থই নাথাকিব। গোটেই ক্ৰাইছ সংকট যিটো হৈছে,
সেইটোৱেই তাৰ কাৰণটো আচলতে। আৰু ইয়াৰ পৰা সংকটটো বাঢ়িবহে, কাৰণ আমি তেতিয়া আৰু পৰিচয়টো উলিয়াব নোৱাৰিম, বা তাৰ যিহেতু পৰিচয়টোৱে নহ'ব তেতিয়া তাৰ সুৰক্ষা বা সংৰক্ষণৰ প্ৰশ্নই নুঠিব। যে মানে সংৰক্ষণৰ তেতিয়া কোনো ধৰণৰ তাৰ মানে যিটো কয় তাৰ কোনো ফলপ্ৰসূতা নাথাকিব, সেইটো সঁচা কথা। গতিকে এই বিষয়টো কি ধৰণে সমাধান কৰা হয়, আৰু দুৰ্ভাগ্যক্ৰমে গোটেই বিষয়টোৱে মানে ইমান ৰাজনীতি ঘোলা কৰিলে এতদিন, আৰু বিভিন্ন মানুহে বিভিন্ন ধৰণৰ মানে চন তাৰিখ কৈছে। মানুহে কোনোবাই কৈছে 1826, কোনোবাই 1826 কৈছে ব্ৰিটিছ অহাৰ আগৰ সেইটো কথা কৈছে, কোনোবাই 1891ৰ কথা কৈছে, যি সময়ত মানে অসমৰ চেঞ্চাছত সেই সময়ত থকা বিভিন্ন জনগোষ্ঠীৰ নাম তাত 1891ত উল্লেখ আছে। কিছুমানে 1951 চনলৈকে আহিছে যে য'ত NRC হৈছিল। কিন্তু এটা কথা আমি এইটো কথাৰ লগতে আমি জানিব লাগিব, অৱশ্যে মই ভাবোঁ যে 1951 চনৰ যিটো যিখন হ'ল NRC নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনছ, সেইখন বেচিকেলি হ'ল মানে চিটিজেন বস্তুটো এটা গোষ্ঠীগত ধাৰণা নহয়, এইটো মোৰ মতে এটা ব্যক্তিগত ধাৰণা, ব্যক্তিগতভাৱে মই ভাৰতৰ নাগৰিক হয় নে নহয়। এতিয়া ধৰক উদাহৰণস্বৰূপে কৈছোঁ যে বেংগলী মানুহ, বাঙালী মানুহ অসমতো ভাৰততো আছে, বাংলাদেশতো আছে, ঠিক সেইদৰে অসমীয়া মানুহো বাংলাদেশত আছে এতিয়া বুলি আমি শুনো। গতিকে কিন্তু যদি গোষ্ঠীগত হিচাপে অসমীয়া সকলো মানুহেই ভাৰতীয়, সেইটোতো আচলতে তেতিয়াহ'লে আকৌ তেওঁলোককো আমি ভাৰতীয় কৰি ল'ব লাগিব। কিন্তু কথাটো হ'ল গোষ্ঠীগত ধাৰণাৰ কাৰণটো মানে চিটিজেনশ্বিপৰ ক্ষেত্ৰত, নাগৰিকত্বৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়। সেইকাৰণে পৃথিৱীৰ বহুত জাতি আছে যিবিলাক যিটো আমি কওঁ ট্ৰেন্সনেশ্যনেল, যে আজি তামিল ভাৰতৰ নাগৰিক, ভাৰতৰো শ্ৰীলংকাৰো, বেংগলী মানুহ ধৰক আজি বাংলা ভাষী মানুহ আছে, তেওঁলোক হিন্দু মুছলিম উভয়ে পাঞ্জাৱত আছে, আপোনাৰ পাকিস্তানতো আছে, বাংলাদেশতো আছে, বেংগলতো আছে, মানে ৱেষ্ট বেংগলত। আজি যদি আপুনি সিংফ মানুহৰ কথা কয় তেওঁলোকো ট্ৰেঞ্চলেশ্যন, তাত তেওঁলোকতো কাচিন বাংলাদেশত, কি কয় ম্যানমাৰত, ভাৰতত তেওঁলোক মানে সিংফ, আৰু চীনত তেওঁলোক জিংফ। গতিকে মই নেপালী মানুহ, এতিয়া নেপালতো আছে, ভাৰততো আছে। গতিকে যিটো ট্ৰেন্সনেশ্যনেল মানে পৰিচয় সেইটো এটা জাতি হ'ব পাৰে, কিন্তু চিটিজেনশ্বিপ বা নাগৰিকত্বৰ যেতিয়া ডেফিনেশ্যনৰ কথা কয় মই ভাবোঁ সেইটো ব্যক্তি কেন্দ্ৰিক হয়। কিন্তু এই 1951ৰ যিটো কথা কৈ থকা হৈছে, মই ভাবোঁ যে সেই ক্ষেত্ৰত কিছু মানে কনফিউজন হোৱা যেন লাগে যিসকলে এই কথাটো কৈ আছে যে 1951ৰ আগত অহা ব্যক্তি হিচাপে দিব, যদি তেওঁলোক খিলঞ্জীয়া হয় তেতিয়াহ'লে তেওঁলোকৰো তেনেকুৱা যিবিলাক গোষ্ঠীৰ কথা ক'লোঁ বাহিৰৰ পৰা অহা, তেওঁলোকৰো ধৰক 1951ৰ আগত বহুতে আহিছে, তেওঁলোকৰ সকলোকে যদি, আৰু তেওঁলোকৰ 1951ৰ পিছতো সেই গোষ্ঠীৰ বহুত মানুহ পিছতো আহি আছে। গতিকে আজি যদি 1951ৰ আগতে অহা সকলোকে সেই সাংবিধানিক সুৰক্ষা দিয়া হ'ল, তেতিয়াহ'লে তাৰ পিছত অহা সেই গোষ্ঠীবিলাকৰ যিসকল লোক পিছতো আহিলে, আনকি 71ৰ পিছতো আহিছে, তেওঁলোককো সুৰক্ষা দিব লাগিব। কথাটো আচলতে তেনেকুৱাই হয়গৈ। গতিকে মই ক'লোঁ খিলঞ্জীয়াৰ ডেফিনেশ্যনটো বা সংজ্ঞাটো, সেইকাৰণে মই ভাবোঁ যে অলপমান এই ক্ষেত্ৰত বহুত চিন্তা কৰিবলগীয়া আছে। বাৰু আপুনি, মই আলোচনা আগবাঢ়িলে এই কথাটো আকৌ আহিব পাৰোঁ। হয় ছাৰ, এই প্ৰকৃত যিটো ব্যাখ্যা হ'ব লাগে, যিটো আপুনি যিটো ক'লে যে আমি যিটো সামাজিক দৃষ্টিভংগীৰে হৃদয়ংগম কৰিব লাগে, তাৰ অভাৱৰ বাবেই নেকি যে আমি এই আত্মীকৰণৰে সকলোৱে বিভিন্ন সময়ত আহি পেলাই আজিৰ এই অৱস্থাটো পাইছোঁহি, যিটো আমাৰ নিজৰ পৰিচয় আছে। সেই অৱস্থাটো এটা আত্মীকৰণৰ পদ্ধতিৰ মাজেৰে আহিও আজি আমি নিজৰ নিজৰ সুকীয়া পৰিচয়, যিটো স্বকীয় যে মই অসমীয়া, কোনোবাই মই বড়ো, মই মিচিং, এই পৰিচয় লৈ পেলাই ব্যস্ত থাকি এই বৃহত্তৰ অসমীয়া জাতিৰ পৰিচয়টো গঢ়াৰ ক্ষেত্ৰত আমাৰ মানে কিয় আমি এতিয়াও পিছ পৰি আছোঁ? ইয়াৰ বিভিন্ন কাৰণ আছে। আচলতে কি হ'ল, আমাৰ এইটো কথা আপুনি ঠিকেই কৈছে যে অসমীয়া যিটো জাতিৰ যিটো পৰিচয়, বহুতে অসমীয়া মহাজাতি বুলিও কয়, যদিও আমাৰ সংখ্যা হয়তো 1.5 কোটি 2 কোটিতকৈ বেছি নহ'ব, মহাজাতি মানে এই অৰ্থত যে বহুতো সৰু সৰু জাতিসত্তা আমাৰ মাজত সোমাই আছে। এইটো এটা এনেকুৱা জাতি আমাৰ অসমীয়া সমাজখনৰ মাজত, মানে আপোনাৰ কি বুলি কয়, জাতি পৰিচয়ো আছে, মানে যিটো কাষ্ট বুলি কয়, আৰু জনজাতিও আছে। আমাৰ অসমীয়া, তেওঁলোকো অসমীয়া বুলি সম্পূৰ্ণ অসমীয়া ভাষীও হয়, আৰু মানে
নিজকে অসমীয়া হিচাপেই অসমীয়া সমাজৰ অংশ হিচাপেই ভাবে। এনেকুৱা উদাহৰণ আকৌ আপুনি ভাৰতৰ বেলেগ জাতিৰ মাজত নাপায়। আপুনি মাৰাঠা কওক, বেংগলী কওক, কানাডা কওক, তেওঁলোকৰ মাজততো আপুনি জনজাতি আৰু জাতি দুটা নাপায়, জাতিয়েই পাব। গতিকে অসমীয়া জাতিৰ যিটো গঠন প্ৰক্ৰিয়াটোৱে অলপ বেলেগ ধৰণৰ। আৰু সেই এতিয়া কিন্তু কথাটো হ'ল, পিছলৈ যেতিয়া প্ৰত্যেকটো জাতি মানে আমি জাতিৰ যিটো মই জাতি গঠন প্ৰক্ৰিয়া, তাতে কি হয়, এটাতো ঐতিহাসিক প্ৰক্ৰিয়া আছে আৰু আধুনিক কালত জাতি গঠন যিটো প্ৰক্ৰিয়া, তাৰ লগত আমাৰ বিভিন্ন পৃথিৱীৰ জাতি দেখা যায়, ভাৰতৰ ক্ষেত্ৰতো অসমৰ ক্ষেত্ৰতো, যে তাৰ মধ্যশ্ৰেণী বুলি যিটো কয়, প্ৰত্যেক জাতিৰ মাজত শিক্ষাৰ প্ৰসাৰ বা বিভিন্ন ধৰণৰ সচেতনতা বঢ়াৰ ফলত তেওঁলোকৰ নতুন এটা চাকৰিজীৱী শ্ৰেণীৰ জন্ম হোৱা, ব্যৱসায়িক শ্ৰেণীৰ জন্ম হোৱা, তেওঁলোক হ'ল সমাজখনৰ মধ্যশ্ৰেণী। আৰু এই মধ্যশ্ৰেণীয়ে হ'ল এই তেওঁলোকৰ কিছুমান ৰাজনৈতিক সামাজিক যিটো আকাংক্ষা আশা আকাংক্ষা থাকে, আৰু সেইটো গোটেই জাতিৰ আশা আকাংক্ষা বুলি তেওঁলোকে সেইটো প্ৰতিপন্ন কৰিব বিচাৰে বা কৰে। আৰু সেইদৰে সেইকাৰণে দেখা যায় যেতিয়াই আপোনাৰ ধৰক উদাহৰণস্বৰূপে আমাৰ অসমৰ বড়োসকলেই প্ৰথম জনজাতি যিসকলৰ মাজত অসমৰ মধ্যশ্ৰেণীৰ উত্থান ঘটিছিল। গতিকে এইটো স্বাভাৱিকতে বড়োসকলৰ মাজত যিটো আপোনাৰ আধুনিক মানে কি কয় বড়ো আইডেণ্টিটি বা অস্তিত্বৰ যিটো প্ৰশ্ন, তেওঁলোকৰ মাজতে আটাইতকৈ প্ৰথমতে। অথচ আমি জানো যে বড়োসকল বা যাক আমি আমি ঐতিহাসিকভাৱে কছাৰী জনগোষ্ঠী বুলি কওঁ, কছাৰী জনগোষ্ঠীৰ বহুত মানুহ অসমীয়া জাতিৰ এই যিটো পৰিক্ৰমাৰ ভিতৰত সোমাই মিলি গ'ল, আৰু তাত আৰু এতিয়া তেওঁলোকৰ বেলেগ পৰিচয়ে নাই। মানে আজিৰ যিটো অসমীয়া জাতি, তাত মানে আনকি কোনোবা আজি হয়তো উচ্চ বৰ্ণৰো মানুহ থাকিব পাৰে, কিন্তু অৰিজিনেল হয়তো তেওঁলোকৰো জনজাতি হৈ আছিল, তেনেকুৱা কথা ক'ব পাৰি আৰু কোৱা হৈছে। গতিকে এটা জাতি, জনজাতিৰ পৰা জাতি হোৱাৰ এটা আমাৰ পৰিক্ৰমা আছে অসমীয়াত। মানে কেনেকৈ শৰণীয়া হ'ল, শৰণীয়া হৈ সৰু কোচ বৰ কোচ, সৰু কেৱত বৰ কেৱত, সৰু কলিতা বৰ কলিতা হৈ মানে একেবাৰে কায়স্থলৈকে যোৱাৰ এটা পৰিক্ৰমা আছে। আৰু এই সম্পৰ্কে গুণীজনে লিখিছে, ময়ো লিখিছোঁ অন্য মানে অন্য স্থানত। গতিকে পৰিচয়টো জনজাতিৰ পৰা আহি পেলাই আজি আমি তেনেকুৱা বহুত হৈ গ'ল, কিন্তু সকলোৰে ক্ষেত্ৰত যে সেইটো হৈছে সেইটোও নহয়। কিছুমান গ্ৰুপ বিভিন্ন কাৰণে যিটো এই পৰিক্ৰমাৰ যিটো পৰিমণ্ডল, তাৰ ভিতৰলৈ তেওঁলোক অহা নাই। আৰু গতিকে তেওঁলোকৰ মাজত নতুন আশা আকাংক্ষা জন্ম হৈছে। যিসকল মিলি গ'ল তেওঁলোকৰ মাজত সেইটো বেলেগ কথা, কিন্তু যিসকল দূৰত থাকিল তেওঁলোকৰ মাজত যেতিয়া নতুন শিক্ষাৰ প্ৰসাৰ হ'ল, নতুন সচেতনতাৰ প্ৰকাশ মানে বিকাশ ঘটিল, তেওঁলোকে স্বাভাৱিকতে নিজৰ জনগোষ্ঠীৰ কাৰণে নতুন নতুন দাবী উত্থাপন কৰিলে। কাৰণ আজি যদি বড়োসকলৰ ক্ষেত্ৰতে কওক, সেই সময়ত প্ৰথমতে আপুনি ট্ৰাইবেল লীগৰ কথা আপোনালোকে জানে, 1933 চনত ট্ৰাইবেল লীগ হৈছিলে, বড়োসকলেই তাৰ নেতৃত্ব দিছিল, যদিও ভীমবৰ দেউৰীকে প্ৰমুখ্যে আমি অন্য আন নেতৃবৰ্গকো আমি দেখা পাওঁ, কিন্তু সেয়া খুব কম আছিলে বেলেগ বেলেগ জাতিগোষ্ঠীৰ পৰা। মূল হেৰিটো বড়োসকলৰেই আছিল। তাৰ প্ৰথম কাৰণটোৱেই হ'ল, আৰু সেইটো আছিল আপুনি প্ৰধানতঃ পশ্চিম অসমৰ বড়োসকলৰ মাজত হৈছিল। আৰু তাৰ সেই ক্ষেত্ৰত তেওঁলোকৰ মাজত মধ্যশ্ৰেণীৰ বিকাশ, যাৰ সেই বিকাশৰ ক্ষেত্ৰত আকৌ তেওঁলোকৰ ব্ৰহ্ম মুভমেণ্ট বুলি এটা ধৰ্মীয় সংস্কাৰমূলক এটা আন্দোলন হৈছিল, তাৰ এটা ডাঙৰ ভূমিকা আছে বড়ো মধ্যশ্ৰেণীৰ বিকাশত, উপনিৱেশিক শাসনৰ ভূমিকাটো আছেই। গতিকে এইবিলাক তেওঁলোকৰ মাজত প্ৰকাশ প্ৰথম হ'ল। তাৰপিছত বেলেগ বেলেগ জনগোষ্ঠীবিলাকৰ মাজত সেই বিকাশ ঘটিল। তেওঁলোকৰ মাজত আমি দেখিলোঁ পৰ্যায়ক্ৰমে, প্ৰথমতে ইমান নাছিল, লাহে ধীৰে এইবিলাক হ'ল, কাৰণ এই বিকাশৰ প্ৰচেছটো প্ৰক্ৰিয়াটো একেলগে নহয়, বিভিন্ন সময়ত বিভিন্ন জনগোষ্ঠীৰ মাজত হয়। যেতিয়া হৈছে তেওঁলোকে সেই দাবী কৰিছে, কাৰণ এই দাবী কৰাৰো কাৰণ এটা হ'ল যে আমাৰ অসমীয়া যিটো নেতৃত্ব, তেওঁলোকে অসমৰ বিভিন্ন জাতিগোষ্ঠীৰ যিটো স্বাৰ্থ সেইটো বা তেওঁলোকৰ বিভিন্ন প্ৰশ্ন, অস্তিত্বমূলক হওক, তেওঁলোকৰ বিকাশৰ যিবিলাক প্ৰশ্ন, ৰাজনৈতিক অধিকাৰৰ প্ৰশ্ন, সেইবিলাকক কিছু পৰিমাণে নেওচা দিলে সেই সময়ত। সেইটো কিন্তু সঁচা কথা, সেইকাৰণেও এই ঘটনাবিলাক ঘটিল। গতিকে তেওঁলোকৰ মাজত আমি দেখা পাওঁ যে 1980 চনৰ পিছৰ পৰা প্ৰত্যেকটো জনগোষ্ঠীৰ মাজত এনেকুৱা ধৰণৰ নতুন জনগোষ্ঠীয় যিবিলাক আন্দোলন, অস্তিত্বৰ আন্দোলন, সেইবিলাক এটা কাৰণ ছাৰ, আমাৰ এটা আন্দোলন কৰি পেলাই প্ৰথম যিখন চৰকাৰ গঠন হ'ল
অসম গণ পৰিষদৰ, তাতো ৰিপ্ৰেজেণ্টেশ্যন কাৰো দেখা নগ'ল যে তেওঁলোকৰ জনপ্ৰতিনিধি বিভিন্ন হয় বড়ো বা কাৰ্বি হয় তেনে প্ৰতিনিধি, তেতিয়াই যদি অলপ চিন্তা ভাৱনা কৰি পেলাই অলপ জ্ঞান নহয়, এটা ঠিকেই কৈছে আপুনি, কাৰণ অসম আন্দোলনৰ তেওঁলোকৰো প্ৰভূত অৰিহণা আছিল এই জনগোষ্ঠী যিবিলাকৰ যিখিনি জনগোষ্ঠীৰ নাম ক'লে সেইসকলৰো যথেষ্ট অৰিহণা আছিল আৰু সকলোৱে এটা আশা কৰিছিল। গতিকে তেওঁলোকক আমি আমাৰ যিটো যিটো অসমৰ বিকাশৰ যিটো আমাৰ বা অসমখনৰ উন্নতিৰ কাৰণে আমাৰ যিটো ভিজন বা আমাৰ যিটো লক্ষ্য তাৰ মাজত সোমাই ল'ব নোৱাৰাটো আমাৰ বৰ আমাৰ সীমাবদ্ধতা হ'ল এইটো আছিল আচলতে। আৰু সেই সময়ৰ মই ভাবোঁ যে নেতৃত্বৰ এটা ঐতিহাসিক ভুল নিশ্চয় সেইটো আমি স্বীকাৰ কৰিব লাগিব। তৎসত্ত্বেও অৱশ্যে এটা কথা মই আমি আপুনি কওঁ, মই তাৰ আগতে এইটো কথাও কওঁ যে যে তেওঁলোকৰ সাংস্কৃতিক যিটো পৰিচয় বা ৰাজনৈতিক পৰিচয় এইটো কিন্তু ভুল কথা বুলি মই নকওঁ, এইটো এটা গুৰুত্বপূৰ্ণ কথাই আৰু এটা এটা স্বাভাৱিক বিকাশৰ মানে এটা সামাজিক প্ৰক্ৰিয়া এইটো আচলতে। কিন্তু তেওঁলোকৰ মাজত বহুতেও আকৌ অসমীয়া জাতিগোষ্ঠীৰ মাজত, কাৰণ অসমীয়া জাতিটো এটা তেনেকুৱা পৰিক্ৰমাৰেই সৃষ্টি হৈছে, এতিয়াও বিভিন্ন জনগোষ্ঠী আছে যিসকলে আকৌ নিজকে অসমীয়া বুলিয়েই পৰিচয় দি আছে। কিন্তু এইটো কথাও মই ক'ব বিচাৰোঁ যে তেওঁলোকৰ ভাষা সংস্কৃতি সেইবিলাক জনগোষ্ঠীৰো সৰু সৰু জনগোষ্ঠী সেইসকলৰ ভাষা সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰতো মই ভাবোঁ যে সেইসকলকো আমি সেই প্ৰশ্নটোত আমি সমানে গুৰুত্ব দিব লাগে আচলতে। যিদৰে আমি অসমীয়া অসমীয়া অনবৰতে অসমীয়া কথাটো কৈ থাকোঁ এইবিলাকে মোৰ ধাৰণা কেতিয়াবা তেওঁলোকক সন্ত্ৰস্ত কৰে যে তেওঁলোককো তেওঁলোকৰ ভাষা সংস্কৃতি সেই প্ৰশ্নটোক আমি কেতিয়াবা অৱহেলা কৰিছোঁ নেকি, সেই প্ৰশ্নটো কিন্তু তেওঁলোকৰ মনত জাগে আৰু মোকো বিভিন্ন সময়ত তেওঁলোকে যোগাযোগ কৰিলে এই কথাবিলাক কয় যে তেওঁলোকে আমাৰ পৰা কি আশা কৰে, কাৰণ ক্ষুদ্ৰ তেওঁলোকে অকলে বিশেষ কৰিব নোৱাৰে আৰু যদি সেই উদাৰ দৃষ্টিভংগীৰে আমি নাচাওঁ আৰু মই আমি ভাবি ল'ব লাগিব যে বৃহত্তৰ অসমীয়া যিটো সমাজ সংস্কৃতি তাৰেই এইবিলাক বিভিন্ন অংশ তেনেকৈ ভাবি নল'লে আমি যেতিয়া ছাৰ অসমীয়া বুলি কওঁ আমাৰ মনত কিন্তু গোটেইখিনি জনগোষ্ঠী জাতি জনগোষ্ঠী গোটেইখিনি আমি একেলগ কৰিয়েই চিন্তাটো মনলৈ আহে। আমি কেতিয়াও অকল অসমীয়া ভাষা কোৱা বা অকল এই অৱস্থাটোৰ ওপৰতে আমি নকওঁ যে অসমীয়া জাতি বুলি পেলাই, কিন্তু নহয় কথাটো আমি ভাবোঁ কিন্তু আমাৰ প্ৰয়োজনত ভাবোঁ কিন্তু তেওঁলোকৰ প্ৰয়োজনত কামটো নকৰোঁ, সেইটো কিন্তু আমাৰ ভুল হয়। যদিও মই ভাবোঁ যে আৰু বহুত বিভিন্ন ধৰণৰ অসংবেদনশীল কথা বতৰাও আমাৰ হয় যিসকলে তেওঁলোকৰ মনত আঘাত দিয়ে। চাওক এই জনগোষ্ঠীবিলাকক যদি আমি একগোট কৰিব লগা হয় এটাটো হয় আমাৰ কাৰণে এটা মই ভাবোঁ যে এটা উমৈহতীয়া আৰ্থনৈতিক গাঁথনিৰ খুব দৰকাৰ, এটা উমৈহতীয়া মানে যদি তেওঁলোকৰো এটা অৰ্থনৈতিক বা ৰাজনৈতিক স্বাৰ্থ নাথাকে বৃহত্তৰ এই যিটো জাতিৰ প্ৰক্ৰিয়াটোৰ কথা ক'লোঁ যে অসমীয়াৰ লগত থাকিলেও তেওঁলোকৰ বিপদ নাথাকিলেও বিপদ, তেওঁলোকে নিজৰ কথা নিজে চিন্তা কৰিব এনেকুৱা ধৰণৰ এটা কথা, গতিকে কিয় আমাৰ লগত থাকিব তেওঁলোক, কিয় তেওঁলোকে সুকীয়া পৰিচয় নিবিচাৰিব, এইটো নহয় যে সুকীয়া পৰিচয় বিচাৰি তেওঁলোকৰ কিবা লাভ হৈছে সেইটোও মই একদম একে আশাৰে ক'ব নোৱাৰোঁ। কিন্তু আৰু মই ভাবোঁ যে একেলগে থকা দৰকাৰ, কিন্তু একেলগে থকাৰ অৰ্থ হৈ যদি তেওঁলোকৰ স্বাৰ্থৰ সম্পূৰ্ণ জলাঞ্জলি সেইটোতো আৰু গ্ৰহণযোগ্য কথা তেওঁলোকৰ কাৰণে হ'ব নোৱাৰে। গতিকে মই ভাবোঁ সেইকাৰণে এটাটো এটা উমৈহতীয়া আৰ্থনৈতিক পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল গাঁথনি এটা নাই আমাৰ, সেইটো এটা ডাঙৰ এটা আমাৰ সমস্যা বা আমাৰ প্ৰত্যাহ্বান। আৰু যেতিয়ালৈকে সেইটো নাই অন্ততঃ কিছু পৰিমাণে সম্পূৰ্ণ নোৱাৰি সাংস্কৃতিকভাৱেও তেওঁলোকৰ স্বাৰ্থ সুৰক্ষাৰ কথা তেওঁলোকৰ কথা আমি ভাবাৰ প্ৰয়োজন পৰিৱেশ এটা প্ৰয়োজন আছে। সাংস্কৃতিক মই সেইটো কথা সদায় কওঁ এটা সাংস্কৃতিক আন্দোলনৰেই দৰকাৰ আচলতে। আজি বিহু মঞ্চবিলাকত বিহু পাতে কিন্তু মানে য'ত অন্য খিলঞ্জীয়া জনগোষ্ঠীবিলাকৰ সংস্কৃতিৰ প্ৰকাশটো দূৰৰে কথা, আনকি অসমীয়া লোক সংস্কৃতিৰ সাধকসকলকো আমি দেখা নাপাওঁ। আমি ছাৰ গণেশ পূজা পাতিব পাৰোঁ, দুৰ্গা পূজা পাতিব পাৰোঁ, হোলী আপোনাৰ দিৱালী পাতিব পাৰোঁ, আমি মিচিংসকলৰ বড়োসকলৰ তেওঁলোকৰ যিবিলাক ফেষ্টিভেল আছে সেইবিলাক আমি কিয় উদযাপন কৰিব নোৱাৰোঁ? আমি নিশ্চয় সেইবিলাকো আঁকোৱালি লৈ পেলাই এতিয়া বহুত পৰিৱৰ্তন হৈছে, কিন্তু মই এইটো কথা ক'ব বিচাৰিছোঁ যে সচেতনতা অসমীয়া মানুহৰো মানে যিখন বৰ্ণ হিন্দু তথাকথিত যিখন এথনিক অসমীয়া সমাজৰ কথা কৈ থাকোঁ তেওঁলোকৰ মাজত এতিয়া আগতকৈ কিছু সংবেদনশীলতা আহিছে, কিন্তু তাৰ মাজতো বিভিন্ন ধৰণৰ ঘটনা ঘটি থাকে।
আপুনি একো কৰিব নাই কৰিব পৰা নাই ঠিক আছে মই মানিছোঁ কিন্তু এনেকুৱা ধৰণৰ ঘটনা ঘটে মাজে মাজে আৰু এনেকুৱা অসংবেদনশীল মন্তব্য আমাৰ অসমীয়া সমাজৰ যিখন অসমীয়া সমাজ বুলি ক'লে যিটো মূলসুঁতিৰ অসমীয়া সমাজ বুলি ক'লে যিটো বুজোঁ তাৰ পৰা এনেকুৱা মন্তব্য কিছুমান কিছুমান লোকে দিয়ে যাৰ ফলত এই সম্পৰ্কটো যিটো ইতিমধ্যে দুৰ্বল তাৰ ওপৰত আকৌ নতুন আঘাত পৰে তাৰমানে আৰু পুৰণা বহুত ঘা নতুনকৈ মানে আকৌ হেৰি কৰি দিয়া হয় মানে সৃষ্টি কৰা হয়। এইখিনিতে ছাৰ আপোনাৰ এটা কথা মনলৈ আহিছে মোৰ যে আমি এই পৰিভাষাটো মানে টাৰ্মিনলজি অসমীয়া এতিয়া যে আপুনি ক'লে যে আমি যিটো ভাবোঁ অসমীয়া আমি যদি এই পৰিভাষাটো সলনি কৰোঁ যে ছাৰ বিভিন্ন সময়ত দেখা যায় যে অলপ আঁতৰি পেলাই চিন্তা কৰিলেও কেতিয়াবা কিছুমান সমস্যাৰ সমাধান হয়। এতিয়া আমি বিভিন্ন জাতি জনগোষ্ঠীৰ নিজস্বত্ব একোটা পৰিচয় আছে নাম আছে আমি যদি অসমীয়া শব্দটো এই নামটোকে সলনি কৰোঁ যদিও মই মোৰ নিজৰ ভাষাটো ভাল পাওঁ নিজৰ জাতিটো ভাল পাওঁ তথাপিও মই কৈছোঁ যে কেতিয়াবা এনে চিন্তা মনলৈ আহে যে অসমীয়া বুলি কোৱাৰ কাৰণে যে এইটো এটা অসমীয়া ভাষা আছে আৰু গোটেইখিনি মানুহক অসমীয়া কোৱাত আপত্তি আছে যদি আমি নামটো সলনি কৰোঁ এইটো ইয়াৰ সমাধান হ'ব পাৰে নেকি? মই ভাবোঁ যে নাম সলনি কৰি আপুনি সমস্যাৰ সমাধান কৰিব নোৱাৰে আৰু মই যেনেকৈ এই নামটো আৰুতো হঠাতে সৃষ্টি হোৱা নাম নহয় এইটো এটা এটা প্ৰক্ৰিয়াৰ মাজেৰে সৃষ্টি হোৱা আৰু এটা ঐতিহাসিক প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো বহুত পুৰণা এই প্ৰক্ৰিয়াটো হয় অসমীয়া শব্দটোৰ প্ৰয়োগ বহুত দেৰি কিন্তু অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া কিন্তু মই ভাবোঁ যে বহুত পুৰণা। আজি যদি মাধৱ কণ্ডলীয়ে প্ৰথম অসমীয়া ৰামায়ণৰ সৃষ্টি কৰিছে চতুৰ্দশ শতিকাত গতিকে আপুনি চাওক কিমান পুৰণা এটা আৰু কিন্তু এই অসমীয়া সেই সময়ত তেওঁ লিখিছে নহয় কেনেকৈ সকলোৰে মানে কি কয় সৰ্বজন মানে জনে জানে তেনেকুৱা ভাষাত তেওঁ ৰামায়ণ ৰচিছোঁ বুলি তেওঁ লিখিছে ৰামায়ণ সুপয়াৰ সৰ্বজন বোধে ৰচনা কৰিছে তাৰমানে সেই সময়তে এটা উমৈহতীয়া ভাষা হৈছেগৈ আপুনি ভাবক চতুৰ্দশ শতিকাত গতিকে তাৰ পৰিক্ৰমাটো আৰু পুৰণা। আৰু আৰু মই অসমীয়া জাতি বুলি নকওঁ কিন্তু আমাৰ যিটো ঐতিহ্য সেইটো একেবাৰে আপোনাৰটো বৰ্মন বংশৰ আপোনাৰ 2000 বছৰৰ আগৰ মানে ভাস্কৰ বৰ্মাটো সপ্তম শতিকাৰ তেওঁৰ পূৰ্বপুৰুষসকল গতিকে আমাৰ ঐতিহ্য যথেষ্ট পুৰণা এটা ঐতিহ্য। আজি যিবিলাক ঐতিহ্যক লৈ আমি গৰ্ব কৰোঁ সেই ঐতিহ্যৰ সেই তেতিয়াৰ ভাস্কৰ বৰ্মাক লৈ বা তেওঁৰ পূৰ্বপুৰুষসকলক লৈ অন্যটো আজি তেজপুৰত হৰ্জৰ বৰ্মাক লৈ বেলেগ কোন বেলেগ ঐতিহ্য আছে নেকি যিসকলে গৰ্ব কৰে আমি অসমীয়াসকলেই কৰোঁ এইটো বহুত পুৰণা ট্ৰেডিশ্যন এইবিলাক বহুত পুৰণা ঐতিহ্য। মানে আপুনি ক'ব বিচাৰে যে সলনি কৰাতকৈ আমি সকলোকে আমাৰ লগত আকৌ যিমান পাৰোঁ আত্মীকৰণ প্ৰক্ৰিয়াটো আকৌ আগলৈ কেনেদৰে লৈ যাব পাৰোঁ আৰু কেনেদৰে সকলোবিলাক এছিমিলেশ্যন হ'ব পাৰে তাৰ তাতহে আমি গুৰুত্ব প্ৰদান কৰোঁ। মই ভাবোঁ যে এতিয়া বেলেগ এটা জনগোষ্ঠীক আপুনি জোৰ কৰি আপোনাৰ এনেকুৱা হ'ব নালাগে যে আমি আমাৰ ভিতৰত অন্তৰ্ভুক্ত কৰাৰ গোটেই কাম কৰি থাকিম আমি সেইটোও মই ক'ব নকওঁ সেইটো ক'ব বিচৰা নাই মই ক'ব বিচাৰিছোঁ যে আমাৰ যিবিলাক সম্পৰ্ক বিভিন্ন জনগোষ্ঠীৰ লগত মই ভাবোঁ যে অলপ গণতান্ত্ৰিক হোৱা উচিত সংবেদনশীল হোৱা উচিত তেওঁলোকৰ অধিকাৰ সৰু সৰু জনগোষ্ঠীৰ কথা কৈ আছোঁ তেওঁলোকৰ অধিকাৰ সম্পৰ্কে আমি অত্যধিক সচেতন হোৱা উচিত দৰকাৰ হ'লে তেওঁলোকক কিছু এৰি দিয়াৰ মানসিকতা আমাৰ থকা উচিত নহ'লে তেওঁলোকক সেই যিটো ৰক্ষণাবেক্ষণ সেইটো কিন্তু বৃহত্তৰ অসমীয়া সমাজখনে দিব লাগিব সেইটো কিন্তু আপুনি অস্বীকাৰ কৰিলে নহ'ব আজিৰ দিনত সেইটো নকৰি আমি তেওঁলোকক যদি আমাৰ বিভিন্ন ধৰণৰ কৰ্মকাণ্ডই যদি তেওঁলোকক ভয় খুৱাই থাকে সেইটোতো আমাৰ কাৰণেও ভাল নহয় তেওঁলোকৰ কাৰণেও ভাল নহয় গতিকে মই বিচাৰোঁ যে সম্পৰ্কৰ গণতান্ত্ৰিকীকৰণ যে ডেমক্ৰেটাইজেশ্যন অফ ৰিলেশ্যনছ এমং কমিউনিটিজ সেই কথাটো ক'ব বিচাৰিছোঁ মই। ছাৰ আমি এটা আন্দোলন পাৰ কৰিলোঁ এখন চুক্তি হ'ল তাত এটা দফা দিয়া হ'ল 6 নং দফা তাৰপিছত তিনিটাকৈ উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰা হ'ল এই সমিতিয়ে বিভিন্ন সময়ত প্ৰতিবেদনো দিলে বিধানসভাৰ এগৰাকী অধ্যক্ষই এই বিষয়টোৰ ওপৰত এখন প্ৰতিবেদন দাখিল কৰিলে তাৰপিছতো আকৌ উচ্চ পৰ্যায়ৰ সমিতিয়ে প্ৰতিবেদন দাখিল কৰিছে ন্যায়ালয়ত দিয়া হৈছে বিচাৰৰ বাবে তাৰ পৰা আহিব এনে এটা পৰিস্থিতিৰ সন্মুখীন আমি হৈ আছোঁ যিটো বিষয় আচলতে সামাজিকভাৱেহে যাৰ উত্তৰ আমি পাব লাগে যে এই অসমীয়াৰ সংজ্ঞাটো
খিলঞ্জীয়া অসমীয়াৰ পৰিচয় ব্যাখ্যা যি হিচাপে লওঁ, ইয়াক আমি ৰাজনৈতিকভাৱে বিচাৰি থাকিলে কেতিয়াবা পাব পাৰিম জানো? মই সেই প্ৰথমতে কোৱা কথাখিনিলৈ আকৌ ঘূৰি যাব লাগিব। এটা কথা ঠিক, মই এটা সামাজিক সূত্ৰায়ন বা প্ৰক্ৰিয়াটোৰ এটা সূত্ৰায়ন কৰিব পাৰোঁ, এটা বিৱৰণ দিব পাৰোঁ, কিন্তু এটা কথাও ঠিক যে তাৰ যিটো সমাধান সেইটো ৰাজনৈতিকে হ'ব, মানে সামাজিকটো ৰাজনৈতিকৰ বাহিৰত নহয়, গতিকে সমাধান ৰাজনৈতিকভাৱেই হ'ব। কিন্তু কি সমাধান হয় যিটো সকলোৱে চাই আছে, মই ভাবোঁ যে সেই সমাধানটো কিন্তু সহজ নহয়। আৰু মই এই সম্পৰ্কে 2006-05 চনতেই লিখিছিলোঁ, আচলতে সৰু কিতাপ এখনো সেইখন কিন্তু ওলাওঁতে 2006 হৈছিলে, এলানি প্ৰবন্ধ লিখিছিলোঁ তেতিয়া। মই তেতিয়া লিখিছিলোঁ যে এই খিলঞ্জীয়াৰ আৰু অসমীয়াৰ সংজ্ঞা বিচৰাৰ নামত আমি আচলতে আৰু বেছি সমস্যাৰ সৃষ্টি কৰোঁ, টেনচন জন কোন হয় কোন নহয় এই চিন্তাটো আমি আচলতে 1985 চনত কৰিব নোৱাৰিলোঁ, তেতিয়াই কৰিব লাগিছিল। তেতিয়া হয়তো সময় ভাল আছিল, সেই সময়ত হয়তো যদি এইটো ক্লিয়াৰলি ডিফাইণ্ড হৈ থাকিলে পৰিষ্কাৰভাৱে তেতিয়া হয়তো কথাটো বেলেগ হ'ল হয়। কিন্তু এইটো ৰাষ্ট্ৰৰো কিছু আছে তেওঁলোকৰ চিন্তা, এইটো কেনেকৈ নিয়ন্ত্ৰণ কৰিব লাগে তেওঁলোকেও জানে, গতিকে মই ভাবোঁ যে সেই সময়ৰ নেতৃবৰ্গৰো দোষ আছে যে বা সীমাবদ্ধতা বুলিয়ে ক'ব পাৰি যে তেওঁলোকে সেই চিন্তাটো নকৰিলে, যিটো যিটো ষড়যন্ত্ৰৰ বুলিয়ে কৈছোঁ আৰু, তাৰ যিটো তাত কিছু ভৰি দিয়া যেন দিয়াৰ কাৰণে আজি এই সমস্যাটোৰ সৃষ্টি হ'ল। সেইকাৰণে অসম চুক্তি লৈ পেলাই সেইকাৰণে মানুহৰ বহুত প্ৰশ্ন আছে যে, কিন্তু অসমৰ সমস্যাৰ সমাধানকৰণৰ কাৰণে এক ধৰণৰ পথ নিৰ্দেশনা তাত আছিল, খালি সমস্যাটো এইটোৱেই যে যিটো নেগ'চিয়েশ্যন আলাপ আলোচনা আৰু নেগ'চিয়েশ্যনৰ যিটো কথা, সেইটো আমি অলপমান যদি ভিজন ৰাখি আৰু কিছু বুদ্ধিমত্তাৰে নকৰোঁ তেতিয়াহ'লে আৰু সমস্যাৰ সৃষ্টি হ'ব পাৰে, আৰু ইতিমধ্যে হৈছেই, কাৰণ বিভিন্ন ইমান দিন পাৰ হৈ গ'ল, আজি 20 বছৰৰ কি কয় আপোনাৰ 30-35 বছৰ হ'ল, 35 বছৰৰ পিছত সেই একেকেইটা প্ৰশ্ন আমি তাৰ উত্তৰ বিচাৰি পোৱা নাই। কিন্তু গতিকে মই সেইকাৰণে মই ভাবোঁ যে এতিয়া 1826 হেৰি কৰি বা 1851 এইবিলাক কৰি আমি কিমান দূৰ আগবাঢ়িব পাৰিম, মোৰ নিজৰ মনত এটা সংশয় আছে, আৰু এইটোৱে আমাক আৰু বেছি বিভাজনৰ মাজলৈ ঠেলি দিব বুলি এটা মোৰ ভয় আছে। মানে ৰাজনৈতিকভাৱে শুদ্ধ উত্তৰটো বিচাৰি থাকোঁতে আমি সামাজিক দিশটো একেবাৰে পাহৰি পাহৰি যাওঁ, ক্ষতি কৰিছোঁ, ক্ষতিহে কৰিছোঁ, সেইটো হৈছে তাৰমানে। গতিকে আমি এক ধৰণৰ এটা বাকচক্ৰত সোমাই পৰিলোঁ আচলতে, আৰু এতিয়া ইমানবিলাক তাৰ কাৰণেই ছেক্ৰিফাইচ, ইমান যথেষ্ট আত্ম মানে জাতিয়ে ত্যাগ কৰিব লগা হৈছে, যথেষ্ট ত্যাগ কৰিছে, অসমৰ সমাজ জীৱনৰ যথেষ্ট ক্ষতি হ'ল, আৰু এটা হয়তো ন্যায্যই কাৰণ, মই ন্যায্যতা নাই বুলি নকওঁ, কিন্তু মই ভাবোঁ যে তাক কিদৰে কেন্দ্ৰীয় চৰকাৰৰ লগত এই কথাবিলাকৰ নেগ'চিয়েশ্যনটো কেনেকৈ কৰিব লাগে সেই ক্ষেত্ৰত হয়তো আমি কিছু আমাৰ সীমাবদ্ধতা বা ভুল ৰৈ গ'ল, যাৰ কাৰণে আজি এনেকুৱা এটা আমি সমস্যাৰ সন্মুখীন হ'লোঁ। তাৰ মাজতো মই ভাবোঁ যে বিভিন্ন ধৰণৰ উপায় আছে, আপুনি এই ধৰণৰ আমি চন তাৰিখৰ কথা বাদ দিওঁ, যিটো আমি কওঁ যে মানে খিলঞ্জীয়া জনসাধাৰণক বিভিন্ন ধৰণৰ অধিকাৰ দিব পাৰে, যেনেকৈ ভূমিৰ অধিকাৰ সংৰক্ষণ কৰিব পাৰে, কিন্তু ভূমিৰ অধিকাৰটো সংৰক্ষণ কৰিলেও শেষ কথা নহয়, কেলেই নহয়, আজি ধৰক ট্ৰাইবেল বেল্ট আৰু ব্লকত জনগোষ্ঠীয় লোকৰ জনজাতীয় লোকৰ ভূমি সুৰক্ষাৰ প্ৰয়োজন আছে, ব্যৱস্থা আছে, কিন্তু অসমৰ আপোনালোকে সকলোৱে জানে যে অসমৰ যিসকল যিবিলাক জনজাতীয় ব্লক আৰু বেল্ট তাত জনগোষ্ঠীয় লোকৰ হাতত জনজাতীয় লোকৰ হাতৰ মাটিটো ওলাই গুচি গ'ল, খুব মানে সকলো জেগাতে এটা সাংঘাতিক ধৰণৰ অৱস্থা, আৰু এই সম্পৰ্কে বহুত কথা ক'ব পাৰি, আইনৰ বহুত সুৰুঙা আছে, আৰু মই নিজেই দেখিছোঁ নিজৰ চৰজমিন মই এইবিলাক জেগাত মই অধ্যয়ন কৰিছোঁ আৰু দেখিছোঁ জনজাতীয় মানুহৰ হাতত মাটি নাই আৰু তেওঁলোকেও বিক্ৰী কৰি দিছে মাটি, কাৰণ অৰ্থনৈতিক কোনো ধৰণৰ সম্বল নাই তাৰ বাহিৰে, তেওঁলোকৰ অৰ্থনৈতিক অৱস্থা ইমান বেয়া যে মাটি বেচাৰ বাহিৰে উপায় নাই, জীয়াই থাকিবলৈকে নিজৰ ত্যাগ কৰিব লগা হৈছে, আৰু বহুত জেগাত জনসাংখ্যিক সাংঘাতিক ধৰণৰ পৰিৱৰ্তনৰ কাৰণে তেওঁলোকে মাটিও এৰি থৈ গুচি গৈছে, বিভিন্ন জেগাত এনেকুৱা হৈছে তেওঁলোকৰ যিটো কৃষি পদ্ধতি আৰু যিটোসকল যিটো আনসকলৰ অজনজাতীয় যিসকল লোক তেওঁলোকৰ যিটো কৃষি পদ্ধতি তাৰ মাজত
যথেষ্ট পার্থক্য আছে আর যেটা আমার কয় বাণিজ্যিক যেটা কৃষি পদ্ধতি তার সম্মুখত জনজাতীয় লোকসকলের যেটু আমি কও কনজামশন ওরিয়েন্টেড মানে মানে উদ্বৃত্তর কারণে খেতি নকরে নিজে খাবর কারণে করে এটা হল আপনার বাণিজ্যিক খেতি আর এটা নিজের খাবর কারণে করা খেতি দুটার মাজের পার্থক্য আছে এটা খেতি তিনবার করব বছর চারিবার করব এটা মাত্র এবছর এবার করব তার মাজের পার্থক্য আছে পিছত দেখেছে যে এলোক মাটি লিজত দিয়াই ভাল লাহে লাহে ভূমির লিজত দিছে বা এটা সময় ভূমির সম্পর্ক নাই যে আবেগিক সম্পর্ক নাইকিয়া হয়ে গেছে লাহে লাহে মাটি হাতের উলাই গুছি গেছে বিক্রি করে দিছে মাটি গতি বিভিন্ন উপায়ে জনগোষ্ঠী যদিও এই আইনগত নহয় আইনই নহয় অবশ্যই আইনি কিছু সুরুঙা নাইকিয়া নহয় কিছু আগরপরা থাকা 1946 সনের আগরপরা থাকা যাক জনগোষ্ঠী আছে তাত তেওঁলোকক আকৌ বিক্রি করব পারে মাটি জনগোষ্ঠী জনজাতীয় লোকেও বিক্রি করব পারে পিছরখিনিক নোৱাৰে গতি সেই মানুষখিনি আকৌ যথেষ্ট উন্নত পয়সা হাতত পয়সা পাতি আছে মাটি কিনিব পারে গতি বিভিন্ন ধরনের অর্থনৈতিক উন্নতি উন্নয়নের উন্নয়ন নোহার কারণে জনগোষ্ঠী জনজাতীয় লোকসকলের সেই সুরক্ষা থাকা সত্ত্বেও মাটি কিন্তু উলাই গুছি গেছে গতি মানে সেই কারণে অর্থনৈতিক সুরক্ষা প্রদান করা হওয়া নাই সেই সময়ত হয়তো কি এই ধরনের চিন্তা হয়তো কি করাও না আর মানে দেখা পালো যে আমি সকলে দেখিল যে এই আইনবিল যথেষ্ট সুরুঙা আছে সুরুঙাবিল ব্যবহার করে অন্য লোকসকলে বিভিন্ন বাণিজ্যিক হে স্বার্থ থাকা লোকসকলেও সুবিধা গ্রহণ করেছে গতি সেই কারণে ভূমি সুরক্ষা দিয়া হয়েছিল কিন্তু সুরক্ষা প্রকৃত সুরক্ষাটা নাপালে গতি মানে সেই কারণে যে কই আছো যে অর্থনৈতিক এটা আমাক মানে এনেকা ব্যবস্থা লাগে যত মাটির নিজের মাটির অধিকার নিজের হাতত রাখব পড়ে নিজের যেটা ধরক তার মালিকীসত্ব কিছুটো পরিবর্তন হবই জনজাতীয় লোকেরপরা জনজাতীয় লোকের হাতলেও গেছে জনজাতীয় লোকের হাততো ভূমির যখন অবস্থাপন্ন লোকের হাততো কিন্তু হয়েছে কিছু কিন্তু অজনজাতীয় লোকসকলের হাতলে বেশি উলাই গেছে তথাপিতো এই বিষয়বিলাক মই ভাবো যে ভালকে চা দরকার আমি সদায় কই থাকো যে অসমৰ মাটির এটা কম্প্রিহেন্সিভ ব্যাপক মানে যেটা কয় এটা কাডাস্ট্রেল সার্ভের কথা আমি কই আছো যে কি মাটি কত আছে কেনেকে ডিস্ট্রিবিউট করব পারি কার হাতত বহুত পরিমাণে মাটি আছে সেইবিলাক কেনেকে আনি মানে তার আকৌ ভালকে বিতরণ করব পারি এনেকুৱা ধৰণৰ কথা কিছুমান চিন্তা চর্চা করব লাগিব কেবল মানে সাংবিধানিক সুরক্ষার কথা তো কই থাকলেই আর সেটা মানে নালাগিব বলে মই কোৱা নাই লাগিব কিন্তু তার লগে লগে এই ধরনের যদি আমি সমস্যা যেগুলো মূল সমস্যা অর্থনৈতিক সমস্যা যেগুলো সেইবিলাকর শিক্ষার সমস্যা এই সমস্যাবিল যদি আমি সমাধান নকরো তাহলে সাংবিধানিক সুরক্ষারও বিভিন্ন ধরনের সুরুঙা থাকিব আর এই সুরুঙারে মানে এই যা মানে যাক অপকর্ম হব লাগে সেইবিল সকল হয়ে থাকিব আর অস্তিত্ব আমার সদায় বিপন্ন হয়ে থাকবে তেতিয়াহলে গতি তার সেই কারণে বিকল্প হিসাবে এই ধরনের ব্যবস্থা বলি ভূমি সুরক্ষা মানে অধিকার কিন্তু তার লগে লগে অর্থনৈতিক এটা ভূমিটুকে যাতে নিজে উৎপাদন করিব পারা ব্যবস্থা এটা মাটির যাতে হাতের পর উলাই না যায় তেনেকা ব্যবস্থা এটা শিক্ষার প্রসার জনগোষ্ঠীয় লোকসকলের মাজত নহলে আইনের সুরুঙা ব্যবহার করে পেলায় পুনের সেই যচয় সেয়া পুকুরণ পুনের হেরাব মাটি থাকিও একু করব নিব বেলেগ এটার সুবিধা লোক তেনকা একটা পরিস্থিতি হে আকৌ উদ্ভব হব ভাষা সংস্কৃতিক রক্ষণাবেক্ষণ দিয়া আজি যখন মানে জাতীয় নতুন শিক্ষানীতি তাত এনেকুৱা কিছু প্রবধান মানে ব্যবস্থা আছে যখন সরু সরু জাতিগোষ্ঠীর মাতৃভাষা তার সুরক্ষা দিয়ার ক্ষেত্রতো সেই ক্ষেত্রে প্রত্যাহ্বানও আছে কিন্তু মই ভাবো যে ইয়ারও সদ্ব্যবহার করবলে আমি আগবাড়ি আহিব লাগিব এটা সদিচ্ছা থাকিব লাগিব আমার আর মই প্রত্যাহ্বান আছে মই নাই বলে কোৱা নাই কিন্তু বোধহয় আমার হাতত বেশি সময় নাই আর বহুতো আমার উত্তর পূর্বাঞ্চলের বহুত ভাষা নাইকিয়া হয়ে গুছি গেল অসমৰো তেনেকুৱা বহুত ভাষা নাইকিয়া হয়ে গেছে কিন্তু অসম সরকারেও অলপতে এনেকুৱা এখন আঁচনি কৈছে যে মানে প্রাথমিক পর্যায়ত ক্লাস তারপর ক্লাস এইটলৈকে বা তেনেকে কেবিলাক ভাষা
বিদ্যালয়ত পঢ়োৱা সকলোৱে যাতে যাব পাৰে, ইচ্ছা অনুসৰি এটা গ্ৰহণ কৰিব পাৰে, শিকিব পাৰে, তেনেকুৱা ধৰণৰ। মই আশা কৰোঁ যে এই কামখিনি যাতে মানে ভালদৰে কাৰ্য ৰূপায়ণ হয়। প্ৰত্যাহ্বান নাই নাই বুলি মই কোৱা নাই, কিন্তু এইবিলাকৰ ওপৰতে আমাৰ ভৱিষ্যতৰ যিবিলাক সুৰক্ষা এনে চিন্তা চৰ্চা বৰ্তমানে মানে চলি থকা আপুনি দেখিছেনে, আপোনাৰ প্ৰত্যক্ষ হৈছেনে যে এনেকুৱা চিন্তাধাৰা চৰকাৰে গ্ৰহণ কৰিছে বা পদক্ষেপ লৈছে? অলপতে এই কথাখিনি চৰকাৰীভাৱেই প্ৰকাশ পাইছে যে কোনবিলাক ভাষা, এখন শিক্ষামন্ত্ৰীয়ে নিজেই কৈছে যে কোন ভাষা প্ৰাথমিক পৰ্যায়ত, কোন ভাষা হাইস্কুলৰ বোলে ক্লাছ এইটলৈকে অষ্টম শ্ৰেণীলৈকে পঢ়াব পাৰিব, তেনেকুৱা ধৰণৰ উচ্চ পৰ্যায়লৈকে কোনবিলাক ভাষা পঢ়িব, এনেকুৱা ধৰণৰ ব্যৱস্থা সেই সম্পৰ্কে তেখেতে এটা বিবৃতি দিছে। আৰু আৰু এইবিলাক ব্যৱস্থা তাৰ লগে লগে এটা কথা, পাঠ্যপুথি, শিক্ষক এইবিলাকৰো অভাৱ আছে অসমৰ। আনকি ডাঙৰ ডাঙৰ যিকেইটা জনগোষ্ঠীয় ভাষা সেই ভাষাবিলাকতেই মানে শিক্ষা মানে পাঠ্যপুথি বা শিক্ষক নাই। কিন্তু সেইকাৰণে আমি যথেষ্ট সাৱধানে আৰু কি বুলি কয় এটা সৎ উদ্দেশ্য লৈ আমি আগবাঢ়িব লাগিব, যে নহ'লে ভৱিষ্যত এই ভাষা সৰু সৰু জাতিসত্তাবিলাকৰ ভাষা সংস্কৃতি আমি কিন্তু পিছত সুৰক্ষা নহ'লে দিব নোৱাৰিম, সময় পাৰ হৈ যাব। যেতিয়াই আমি দেখিছোঁ যে আমি কিবা এটা সমস্যাৰ সন্মুখীন হওঁ, যেনেকৈ ধৰক নাগৰিকত্ব সংশোধনী আইনৰ বিপক্ষে যেতিয়া আমাৰ সমাজৰ অসমীয়া সমাজখন যেতিয়া থিয় হ'ল, তেতিয়া দেখা গ'ল যে বাৰে বাৰে এটা কথা কৈছে যে 28টা জনজাতীয়, ধৰক সদৌ অসম ছাত্ৰ সন্থাৰ ফালৰ পৰাই কৈছে যে 28টা জাতি জনগোষ্ঠী আমাৰ লগত আছে, আমি আগবাঢ়িছোঁ। এই বাৰে বাৰে আমাৰ যিখন সাহিত্য সভা, আমি অসম সাহিত্য সভা, অসমীয়া সাহিত্য সভা নহয়, ছাত্ৰ সন্থাটো সদৌ অসম ছাত্ৰ সন্থা, সদৌ অসমীয়া ছাত্ৰ সন্থা নহয়, তাৰ পিছতো প্ৰত্যেকটো জনগোষ্ঠীৰে নিজৰ এখন সাহিত্য সভা, বিভিন্ন নামেৰে নিজৰ নিজৰ ছাত্ৰ সংগঠন, তাৰ পৰা আকৌ সকলোৱে এই সংঘবদ্ধ হৈ পেলাই আমি বিভিন্ন বিষয়বিলাক, আমাৰ সমস্যাবিলাক তাৰ সন্মুখীন হৈছোঁ। আমি যদি এটা পৰিচয় অসম সাহিত্য সভা, এতিয়া ধৰক ফ'ক টেলছ, আইতাৰ সাধুকথা, আইতাৰ সাধুকথাটোৱে মই ভাবোঁ যে একদম চবতকৈ ভাল বুৰঞ্জী, ঐতিহ্য, সংস্কৃতি, ভাষা সকলো বহন কৰে। ফ'ক টেলছৰ মাজেৰে আপোনাৰ সাধুকথাৰ মাজেৰে বিভিন্ন বিষয় আহে। আমি আমাৰ ইয়াত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ এনে দেখা নাপাওঁ যে তেওঁলোকৰ এই ফ'ক টেলছবিলাকো আমি বৰকৈ পঢ়িবলৈ পাইছোঁ বা ইয়াৰ প্ৰচাৰ হৈছে। গতিকে অসম সাহিত্য সভাই বা সদৌ অসম ছাত্ৰ সন্থাই তেওঁলোকে যিটো দেখাইছে যে ধৰক এক প্ৰকাৰৰ ক'ব গ'লে যে বিগ ব্ৰাদাৰ ভূমিকা এটা গ্ৰহণ কৰি সকলোকে লগত লৈ পেলাই এই নাগৰিকত্ব সংশোধনী আইন হওক বা অসম চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত অহা বিভিন্ন বিষয়ে তেওঁলোকে আগবাঢ়ে। এটা ছত্ৰচায়াত এটা নামেৰে আগবাঢ়িব নোৱাৰাৰ কাৰণ কি? আৰু যেতিয়ালৈকে এটা পৰিচয়ৰে সকলোৰে নিজৰ ভাষা আছে, সকলোৰে নিজৰ সাহিত্য সংস্কৃতি আছে, তাৰ সুৰক্ষাৰ কথা সকলোৱে চিন্তা কৰিব লাগিব। কিন্তু যিবিলাক বিষয়ত আমি আগবাঢ়িবৰ বাবে আমাৰ নিজৰ এটা স্বকীয় পৰিচয়, জাতি হিচাপে এটা স্বকীয় পৰিচয় হ'ব লাগে, তাতো আমি ভাগ ভাগ হৈ পেলাই ছাৰ কিয় আছোঁ? আৰু ইয়াৰ শেষ আপুনি কেতিয়াবা হ'ব বুলি ভাবেনে যে আমি এটা পৰিচয়ত আহিবলৈ পাৰিম? মানে মই এইটো ক'ব বিচাৰিছোঁ, এই প্ৰশ্নটো আগতে মই কৈছিলোঁ যে এই মধ্যশ্ৰেণীৰ উত্থানৰ কথাটো প্ৰত্যেক জাতিগোষ্ঠীৰ মাজত হৈছে, সেইটো আৰু এটা এটা প্ৰক্ৰিয়া। সেই প্ৰক্ৰিয়াটো কিছুমান কাৰণে খৰতকীয়া হৈছে, সেইটো এটা বেলেগ প্ৰশ্ন। কিন্তু ধৰক এটা সময়ত অসম সাহিত্য সভা বুলিয়েই কৰিছিলে, কাৰণ তাৰ বাহিৰেতো আৰু বেলেগ সাহিত্য সভাৰ মানে যিসকল নেতৃত্বত আছিলে বিশেষকৈ অসমীয়া মধ্যশ্ৰেণী, গতিকে তেওঁলোকেই অসম সাহিত্য সভা, অসম ছাত্ৰ হেৰি কি বুলি কয় আমাৰ সন্মিলন, মানে সেই দ্বিতীয় দশকতে বিংশ শতিকাৰ অসম ছাত্ৰ সন্মিলন, গতিকে আৰু কিন্তু নেতৃত্বত সদায় অসমীয়া আমাৰ, কাৰণ তেওঁলোক শিক্ষিত, নতুন মধ্য উঠি অহা মধ্যশ্ৰেণী, শিক্ষিত মধ্যশ্ৰেণী, বেলেগ জনগোষ্ঠী যিখিনি আছে তেওঁলোকৰ মাজত সেই ধৰণৰ এটা তেনেকুৱা হেৰি নাছিল। কিন্তু বেলেগ বেলেগ জনগোষ্ঠীবিলাকৰ মাজত এই নতুন সাহিত্য সভা হোৱা প্ৰশ্ন, এইবিলাক বড়ো সাহিত্য সভা যেতিয়া আৰম্ভ হ'ল 1952 চনত, তাৰ পিছৰ ঘটনা এইবিলাক,
বিভিন্ন জাতিগোষ্ঠীৰ মাজত তেনেকৈ আৰম্ভ হ'ল। আৰু এইটো মই ভাবোঁ যে আকৌ মধ্যশ্ৰেণীৰ নিজৰ আশা আকাংক্ষা, নিজৰ ভাষা সংস্কৃতি বিকাশৰ তেওঁলোকৰ যিটো আশা আকাংক্ষা তাৰ প্ৰতিফলিতই কৰিছে আচলতে। কিন্তু তাৰ অৰ্থ এইটো নহয়, অৱশ্যে মই এইটোও দেখিছোঁ যে অসম সাহিত্য সভাৰ মাজত কেৱল অসমীয়া গোষ্ঠীৰ মানুহেই নাই, তাতে অন্য জাতিগোষ্ঠীৰ মানুহো আছে। কিন্তু অন্য সাহিত্য সভাৰ মাজত আপুনি সেইটো দেখা নাপায় নহয় জানো? ঠিক সেইদৰে অসম ছাত্ৰ সন্থাৰ, সদৌ অসম ছাত্ৰ সন্থাৰ মাজত অন্যান্য জাতিগোষ্ঠীৰ আছে, ৰিপ্ৰেজেণ্টেশ্যন থাকে। অৰ্থাৎ বেলেগ এটা জনগোষ্ঠীয় ছাত্ৰ সন্থাৰ আকৌ সেই ধৰণৰ নাথাকে। কিন্তু এটা কথা অৱশ্যে হয়, মই সেইটো এটা মই সেইকাৰণে কৈ থৈছোঁ, কিন্তু এইটো কথাও ঠিক যে ছাত্ৰ সন্থাৰো বা সাহিত্য সভাৰো হয়তো যিটো মূল যি তেওঁলোকৰ কাম কাজ যিখিনি, সেইখিনিয়ে হয়তো অসমীয়া মধ্যবিত্ত বা অসমীয়া জাতিৰ আশা আকাংক্ষাক বেছিকৈ মানে প্ৰতিফলিত কৰিছে, অন্যান্য জাতি জনগোষ্ঠীবিলাকৰ আশা আকাংক্ষাক কমকৈ প্ৰতিফলিত কৰিছে। সেইটো কাৰণেই কিছু আপত্তি তেওঁলোকৰ আছে আৰু নিজৰ নিজৰ সাহিত্য সভা জন্ম দিছে। আৰু এটা কথা, মোৰ নিজৰ সাহিত্য সভাখন কৰি মই নিজৰ ভাষা সংস্কৃতি বিকাশ কৰিছোঁ। কাৰণ এটা কথা ঠিক, অসমৰ ইমান জাতিগোষ্ঠী আছে, হয়তো অসম সাহিত্য সভাই সকলোৰে দায়িত্ব ল'ব নোৱাৰিবও পাৰে, কিন্তু অসম সাহিত্য সভাই সকলোৰে ক্ষেত্ৰত সহায়ৰ হাত, সহযোগিতাৰ হাত আগবঢ়োৱাততো কোনো প্ৰব্লেম সমস্যা নাথাকে, সেইটো কৰক তেওঁলোকে। গতিকে মই বেলেগ ভাষা ভাষাৰ সকলোৰে সাহিত্য সভা হৈছে, অনুষ্ঠান হৈছে, তেওঁলোকৰ জাতীয় যিটো জাতীয় কি বুলি কয় জাতীয় সংগঠন হৈছে, সেইটোত মই একো আপত্তি কৰা নাই। নিজৰ নিজৰ কথা তেওঁলোকে চিন্তা কৰিছে, কিন্তু সহযোগিতা যদি থাকে সকলোৰে। ইংৰাজীত যিটো ছাৰ কয় যে এটা ওৱান আমব্ৰেলা, হয় এতিয়া হয়তো সময় হৈছে যে আমি যদি এনেদৰে এটা আমব্ৰেলাৰ অধীনত আহি পেলাই যদি আগবাঢ়িব নোৱাৰোঁ, তেতিয়াহ'লে হয়তো যিটো বাহ্যিক যি ধৰণৰ আমাৰ সমস্যা দেখা দি আছে হয়তো দেখা দিয়েই থাকিব আৰু আমি তাত কঠোৰভাৱে। সমস্যাটো হৈছে কি, যিবিলাক আমাৰ জাতীয় সংগঠনবিলাক আছে, ধৰক বহুত জেগাত বহুত জনগোষ্ঠী আছে, তেওঁলোকৰ মাজত এটা জাতীয় সংগঠন নহয়, সৰু সৰু ধৰক জনগোষ্ঠী, কিন্তু তাৰ মাজতে তিনিটা ৰাজনৈতিক দল, চাৰিটা ৰাজনৈতিক দল, চাৰিটা ছাত্ৰ সংগঠন, এনেকৈ হ'লে আৰু যিবিলাক মানে তেওঁলোকৰ সংস্কৃতি যিবিলাক অনুষ্ঠান তাৰো মাজত ভাগ, এইবিলাকো হৈছে। আৰু এইবিলাকৰ কাৰণে কিছু ৰাজনৈতিক কাৰণো দায়ী, ৰাজনৈতিক দলবিলাকেও বিভিন্ন ধৰণেৰে ভাগ মানে বিভাজনৰ এটা ৰাজনীতি সদায় চলি থাকে নিজৰ সুবিধাৰ কাৰণে, সেইটো কৰে, এইটো এইটো আৰুতো অস্বীকাৰ কৰিব নোৱাৰে কোনেও। গতিকে সেইবিলাক অৱশ্যে দুৰ্ভাগ্যজনক, আৰু তেওঁলোকে নিজৰ স্বাৰ্থৰ কাৰণে কৰে এই কামটো। কিন্তু সেইটোৱে মোৰ মতে অনুষ্ঠান আছে তেওঁলোকৰ নিজৰ নিজৰ জাতীয় অনুষ্ঠান, জাতীয় সংগঠন, অসম সাহিত্য সভাও আছে, অসম সদৌ অসম ছাত্ৰ, তেওঁলোকৰ মাজত সহযোগিতাৰে কাম হওক। আমি কাৰ্বিসকলৰ সমস্যাৰ কথা মই হয়তো ইমান ভালকৈ অনুধাৱন কৰিব নোৱাৰিব পাৰোঁ, তেওঁলোকৰ হয়তো মানুহজনে কাৰ্বি ভদ্ৰলোকে বা ছাত্ৰই সেইটো বেছি ভালকৈ বুজি পাব, বিভিন্ন ধৰণৰ তেওঁৰ সমস্যা প্ৰত্যাহ্বান তেওঁ জীৱনৰ সমাজখনৰ সেইবিলাক বেছি ভালকৈ, আৰু সেই সম্পৰ্কে মই জানিম, আৰু সহযোগিতাৰে যদি আমি সেই সমস্যাবিলাক সমাধান কৰিব পাৰোঁ সেইটোহে আমাৰ কাম্য। কিন্তু অনুষ্ঠানবিলাক তেওঁলোকৰো ছাত্ৰ সংগঠন বা আমাৰো, যদি বিভিন্ন ৰাজনৈতিক কাৰণত সংগঠনবিলাকেই বহুধা বিভক্ত হৈ থাকে, তেতিয়াহ'লে আকৌ গোটেই পৰিস্থিতিটো ধুঁৱলিকুঁৱলি হৈ পৰিব। আৰু বিভিন্ন ক্ষেত্ৰত দেখা গৈছে যে সমন্বয়টো কিবা ৰাজনৈতিকভাৱে যেতিয়া এটা প্ৰত্যাহ্বান আহে তেতিয়াহে দেখা যায় যে সংগঠিত হৈছে, কিন্তু এজনে আনজনৰ যিবিলাকৰ কাৰণে ছয় নং দফাটোৱে যদি চায় যে যি সুৰক্ষাৰ কথা, নিৰাপত্তাৰ কথা, প্ৰচাৰৰ কথা কৈছে যে সাহিত্য সংস্কৃতি, সেইবিলাক বিষয়ত এজনে আনজনক সহায়ৰ হাত আগবঢ়াই পেলাই আগবাঢ়ি অহা দেখা নাযায়। দেখা যায় যে আন্দোলনৰ ক্ষেত্ৰত কিবা এটা প্ৰত্যাহ্বান হ'লেহে দেখা যায় যে এই গোটেই মানে জনগোষ্ঠীৰ বিভিন্ন সংগঠনসমূহ একবদ্ধ হৈছে। কেতিয়াও কোনো হেৰিত দেখা নাই যে এজনে আনজনৰ মানে, আপুনি যিটো কথা কৈছে যে এটা এটা কণ্টিনিউৱাস অবিৰত এটা প্ৰচেষ্টা অনবৰতে চলি থকা, যে কিবা প্ৰত্যাহ্বান আহিলেহে যে হঠাৎ অহা প্ৰত্যাহ্বানটোৱেই যে তেনেকুৱা ধৰণৰ হেৰিক ত্বৰান্বিত কৰিব সেইটো নহয়, যে এইটো অনবৰতে চলি থাকিব লগা এটা কথা। কাৰণ প্ৰত্যাহ্বানটো আচলতে কি হয়, আমিও যদি হঠাৎ অহা প্ৰত্যাহ্বানটো আমি দেখা পাওঁ যে ঘটনাত কিবা এটা ঘটিল, কিন্তু আচলতে প্ৰত্যাহ্বানটো অনবৰত আছে আমাৰ। গতিকে সেইকাৰণে সেই ধৰণৰ সহযোগিতাৰ যিটো প্ৰক্ৰিয়া সেইটোও অনবৰতে নিৰৱচ্ছিন্নভাৱে চলি থকাটো দৰকাৰ। আৰু এই ক্ষেত্ৰত
সেইকাৰণে মানে এটা ডাঙৰ সংগঠন হিচাপে অসম সাহিত্য সভা বা অসম সৌধ অসম ছাত্র সন্থা বা এনেকুৱা ধৰণৰ যিবিলাক ডাঙৰ অনুষ্ঠান তেওঁলোকৰ সহযোগিতাৰ হাতখনৰ কাৰণে মই ভাবোঁ যে ডাঙৰ ডাঙৰ আমাৰ সৰু সৰু জনগোষ্ঠীয় যিবিলাক দল সংগঠন আছে তেওঁলোকে কিন্তু চাই থাকে জনগোষ্ঠীবিলাকে যে কাৰণ তেওঁলোকে আমাক কৰিব পৰাতকৈ আমি তেওঁলোকক সহায়ৰ হাতখন বেছি আগবঢ়াব পৰা অৱস্থাত আছোঁ আৰু সেইটো আমাৰ মই ভাবোঁ যে যিহেতু আপুনি যিটো কথা কৈছে বৰককাইৰ ভূমিকা বৰককাইটো সদায় ঠিক বস্তু নহয় বাৰু কিন্তু তাৰ যিটো ধৰক যদি আমি বেনেভলেন্সৰ যদি কথা কওঁ উদাৰ ভাৱটোৰ যদি কথা কওঁ এটা ভূমিকা তেওঁলোকে ল'ব পাৰে সেই ক্ষেত্ৰত মই ভাবোঁ অসম সাহিত্য সভা বা সদৌ অসম ছাত্ৰ সন্থাৰ দৰে যিবিলাক অসমীয়া জাতীয় অনুষ্ঠান তেওঁলোকে সেই ভূমিকাটো ল'ব পাৰে সৰু সৰু জাতিসত্তাবিলাকৰ সাহিত্য সংস্কৃতিৰ বিকাশৰ ক্ষেত্ৰত তেওঁলোকৰ বিভিন্ন আশা আকাংক্ষা পূৰণৰ ক্ষেত্ৰত হয় সকলো ক্ষেত্ৰতে ছাৰ অকল বিহু আমি দেখিছোঁ যে সদৌসম ছাত্ৰ সন্থাই বিভিন্ন ঠাইত বিহু উদযাপন কৰে এতিয়া সময় হৈছে বিহুৰ লগত বিভিন্ন জাতি জনগোষ্ঠীক তেওঁলোকক লগত আনি প্ৰকাশ্যভাৱে সকলোৱে উপভোগ কৰিব পৰাকৈ উৎসৱ পালন হ'ব লাগে ভাষা সাহিত্যৰ ক্ষেত্ৰতো অনুবাদ কৰি পেলাই তেওঁলোকৰ যি ধৰক হয়তো কিছুমান ভাষা আছে যাৰ হয়তো প্ৰকাশিত পাঠ্যপুথি অতি কম আছে সেইবিলাকো যাতে আমি পঢ়িব পাৰোঁ তাৰ বাবে তাক অসমীয়াত অনুবাদ কৰা এই ধৰণৰ প্ৰচেষ্টাও যদি নাথাকে তেতিয়াহ'লে সঁচা অৰ্থত আপোনাৰ যিটো সমন্বয় সেই সমন্বয় মই নাভাবোঁ যে সেই সমন্বয় ঘটিব মানে সেইটো হয় কাৰণ জনগোষ্ঠী যিখিনি আছে আমাৰ জনজাতি তেওঁলোকৰ মানে লিখিত পৰম্পৰাটোতো বহুত পুৰণা নহয় আছিলে মৌখিক পৰম্পৰা গতিকে সেইবিলাক নিশ্চিতভাৱে লিখাৰ ব্যৱস্থা কৰিব লাগিব মৌখিক পৰম্পৰাবিলাক আৰু এইটোও নকওঁ যে হোৱা নাই এইটো বহুত বছৰৰ আগৰ পৰাই চলি আছে এই প্ৰক্ৰিয়াটো কিন্তু হয়তো আৰু খৰতকীয়া কৰাৰ দৰকাৰ আছে যে আৰু সেই অনুবাদবিলাক জনজাতীয়ৰ পৰা ভাষাৰ পৰা অসমীয়ালৈ অনুবাদ কৰাৰ কামটো কিন্তু সেই জনজাতিসমূহৰ লোকসকলেই কৰিছিলে এইটো কাম কাৰণ অসমীয়া মানুহেতো সেইটো ভাষা নাজানে গতিকে এটা উমৈয়তীয়া বৃহত্তৰ মঞ্চৰ মানে এটা ভাষা হিচাপে অসমীয়া ভাষালৈ যদি অনুবাদৰ কামটো তেওঁলোকে কৰিছিল আৰু তেওঁলোকৰ বহুতেতো অসমীয়াতে সাহিত্য চৰ্চা কৰিছিল এতিয়াও কৰে এতিয়াও কৰে গতিকে সেই তাৰ সুবাদত সেই ভাষা সংস্কৃতিৰ সোৱাদ আমি পাইছোঁ কিন্তু আৰু হয়তো খৰতকীয়া কৰাৰ কেৱল ভাষা সংস্কৃতিৰ ক্ষেত্ৰতেই নহয় তাৰমানে এতিয়া যে আজি যদি পঢ়া মানে শিক্ষা গ্ৰহণ কৰিবলগীয়া হয় এই ভাষাবিলাকত তেতিয়াহ'লে তেওঁলোকৰ এই কিতাপ পত্ৰৰ অভাৱ আছে সেই প্ৰভাৱবিলাক পূৰণ কৰাৰ ক্ষেত্ৰতো মই ভাবোঁ যে আজি অসমীয়া সমাজখনে অসমীয়া শৈক্ষিক সমাজখনে অসমীয়া জাতি সংগঠন জাতীয় তেওঁলোকৰ ওপৰতে মই দায়িত্ব দি শেষ কৰিব বিচৰা নাই অসমীয়া সামাজিক মানে সামগ্ৰিকভাৱে অসমীয়া সমাজখনৰ এটা ডাঙৰ ভূমিকা আছে মই সেই কথাটো ক'ব বিচাৰিছোঁ যে সেইটো হ'লে মই ভাবোঁ যে আন্তঃসম্পৰ্কৰ যিটো কথা আপুনি যিটো কথা ক'লে বিহু উমৈহত সেইটোতো হয়েই কিন্তু মই যিটো কথা ক'লোঁ ধৰক আপোনাৰ বিহু মঞ্চত মানে অসমীয়া লোক সংস্কৃতিৰ সাধকসকলেই অনুষ্ঠান মানে বিশেষ জেগা নাপায় সঁচা কথা ক'ব গ'লে গতিকে আপুনি শুনি থাকিব যে মই যোৱা বছৰ মোক যাতে এইটো ক'লে যাতে দুখ নধৰে যে আমাৰ ডাঙৰ ডাঙৰ শিল্পীসকলে ক'ভিডৰ সময়ত যে ক'লে যে আমাৰ বিহু নহ'লেতো আমি চলিব নোৱাৰোঁ ইত্যাদি ইত্যাদি কিন্তু এইটো কথাও ঠিক বহুতো শব্দযন্ত্ৰী তেওঁলোকৰ লগত থকা গায়ক তেওঁলোকৰ অনবৰত কিছুমান অনুষ্ঠান চলি থাকে আনকি টিভিটো দিব পাৰে তেওঁলোকে কেছেট উলিয়াব পাৰে চিডি উলিয়াব পাৰে বা চিনেমা বিভিন্ন ধৰণে তেওঁলোকৰ সৃষ্টিমূলক কাম কাজ ওলাই থাকে আৰু উপাৰ্জনৰ এটা ৰাস্তা তেওঁলোকৰ নাইকিয়া নহয় হয়তো কম হৈছে ক'ভিডৰ সময়ত মানে সেইটো কথা মই মিছা নকওঁ সেইটো ঠিকেই কিন্তু এই গোটেই যিটো আলোচনা হ'ল তাত কেতিয়াও মই নুশুনিলোঁ যে অসমীয়া লোকশিল্পীসকলৰ আমাৰ বা জনগোষ্ঠীয় লোকশিল্পীসকলৰ কিটো দুৰৱস্থা হ'ল সেই সম্পৰ্কে মই অলপো আলোচনা কিন্তু মই কাৰো মুখতে নুশুনিলোঁ সেই সময়ত গতিকে আমাৰ যিটো আমাৰ মধ্যবিত্তীয় যিখন সমাজ আমাৰ যিবিলাক কথা বতৰা তাত মানে জনগোষ্ঠীয় লোকসকল জনজাতীয় লোকসকলৰ তেওঁলোকৰ সমাজ সংস্কৃতি বহুত দূৰতেই আছে অসমীয়া লোক সংস্কৃতি যিটো যিসকল লোক বা যিবিলাক তাৰ যিবিলাক সমল সেইবিলাকৰ ক্ষেত্ৰতে আমি একেবাৰেই শ্ৰদ্ধাশীল নহয় য'ত নেকি সংস্কৃতি জীয়াই থাকিব হ'লে তেওঁলোকে জীয়াই থকাটো অতিকৈ প্ৰয়োজন আৰু সেইবিলাকৰ কাৰণেইতো আমি সংৰক্ষণ বিচাৰি আছোঁ হয় অথচ
মই এই কথাটো সেইকাৰণে মই বিশেষভাৱে সেই সময়ত মোৰ চকুত পৰিছিল। এনেইতো বিহু মঞ্চবিলাকত তেওঁলোকৰ বিশেষ মই আমি নেদেখোঁ তেওঁলোকৰ স্থান, কিন্তু কোভিডৰ সময়ত কোভিড পেণ্ডেমিক যেতিয়া হ'ল সকলো বন্ধ হৈ গ'ল, সকলোৰে শিল্পীসকলৰ যথেষ্ট তেওঁলোক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে, কোনেও নুই কৰা নাই ডেফিনেটলি নিশ্চিতভাৱে, কিন্তু তেওঁলোকৰ লগে লগে কোনেও কিন্তু এই অতি অৰ্থনৈতিকভাৱে সাধাৰণভাৱে তেওঁলোক এনেও বিপৰ্যস্ত হয় আৰু অতিকৈ প্ৰয়োজনীয় তেওঁলোকৰ কাৰণে সাধাৰণ অলপমান হেৰি যিটো সেই সম্পৰ্কে কোনো আলোচনা নকৰিলে। এইটোৱে সূচায় যে আমাৰ কি ধৰণৰে মানে কি বুলি উদাসীনতা আছে আমাৰ লোক সংস্কৃতিৰ প্ৰতি। গতিকে আপুনি কল্পনাই কৰিব পাৰে যে জনগোষ্ঠীয় হেৰিৰ প্ৰতিও আমাৰ সচেতনতাটো সেই তেনেকুৱাই হ'ব। আপোনাৰ এই কথাটোৰ পৰা অনুভৱ হৈছে যে কৰিবলগীয়া বহুত আছে, আমি সেই বিষয়বিলাক চিন্তা নকৰি গোটেই বিষয়বিলাক আচলতে ৰাজনৈতিকভাৱেহে বেছি চিন্তা কৰাত ব্যস্ত হৈ আছোঁ নেকি, যাৰ কাৰণে মূল সমস্যাবিলাক আমি দেখা নাই। এইটো এটা মূল সমস্যা যে আমাৰ লোকসংগীতৰ যিসকলে এতিয়াও তেওঁলোকে যিটো চৰ্চা কৰি আছে তেওঁলোকক আমি কোনো ধৰণৰ উচিত হেৰি দিব পৰা নাই, স্থান দিব পৰা নাই বা দিবলৈ চেষ্টাও কৰা নাই আচলতে। আৰু নতুন প্ৰজন্মৰ আগতো তেওঁলোকক চিনাকি কৰি দিয়াত আমি ভাবোঁ, মই ভাবোঁ এক ধৰণৰ বিফল হৈছোঁ আমি, আৰু ইয়াৰ ফলত এই লোক সংস্কৃতিৰ যিবিলাক সমল আছে এইবিলাক লাহে লাহে হয়তো নাইকিয়া হৈ যাব। আমি ইফালে সাংবিধানিক ৰক্ষা কবচ বিচাৰি আছোঁ, কিন্তু সাংস্কৃতিক ৰক্ষা কবচ, কিন্তু সংস্কৃতি দেখোন লাহে লাহে আমাৰ সংস্কৃতিৰ ভৰিৰ তলৰ যি মাটি সেই কিন্তু লাহে লাহে আমাৰ তলৰ পৰা হেৰুৱাইছোঁ আমি। ছাৰ আমাৰ এতিয়া উচ্চ পৰ্যায়ৰ যিখন যিটো সমিতি যোনে এই 6 নং দফাৰ পৰিসংজ্ঞাটো ব্যাখ্যা কৰিবলৈ যাক দায়িত্ব দিয়া হৈছে তেওঁলোকে এটা ব্যাখ্যা দিছে যে 1951 চনৰ আগতে অসমত যিসকল তাৰ আগৰ পৰা যিসকলে বসবাস কৰি আছে তেওঁলোকক অসমীয়া পৰিচয় খিলঞ্জীয়া সংজ্ঞাটো তেওঁলোকৰে ব্যাখ্যা হ'ব। এই ক্ষেত্ৰত দেখা যাব যে 51 চনৰ আগতে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা পূৰ্ববংগৰ পৰা অহা মানুহ বা 47 চনৰ পিছত ইষ্ট পূব পাকিস্তানৰ পৰা অহা মানুহ, এই গোটেইখিনি মানুহ 51ৰ পৰা আগতে অহা মানুহ বহুতখিনি আছে। এই গোটেইখিনি মানুহেৰে যেতিয়া পৰিচয়টো যেতিয়া অসমীয়া খিলঞ্জীয়া অসমীয়াৰ পৰিচয়টো যেতিয়া 51 চনৰ আগৰ থকা হ'ব তেতিয়া আমি কোনটো ভাষাৰ সুৰক্ষা দিম, কাৰণ তেতিয়াতো আমাৰ সকলোৰে ভাষা যিখিনি যাৰ ধৰক এটা আন্দোলন যাৰ বিপক্ষে এটা আন্দোলন বিপক্ষে নহয় যাৰ অগ্ৰাসনৰ বাবে এই আন্দোলনটো হৈছিল, এই আন্দোলনটোৰ দ্বাৰা কাৰণেই চুক্তিখন হ'ল, এই চুক্তিখনৰ কাৰণেই 6 নং দফা এটা তাত লিপিবদ্ধ হ'ল য'ত এই ভাষা সাহিত্য সংস্কৃতিৰ সুৰক্ষাৰ কথা আহিছে। তাৰপিছত যদি 51 চনৰ আগতে 51 চনৰ আগতেতো এতিয়াৰ বাংলাদেশ তেতিয়াৰ আপোনাৰ পূব পাকিস্তান তাৰ পৰা অহা লোক যথেষ্ট আছে, তেতিয়াহ'লে সেই সুৰক্ষাৰ কথাও আহিব। তেনে ক্ষেত্ৰত ই 6 নং দফাটোৰ অৰ্থ কি থাকিব? মই সেইকাৰণে মই অলপ আগতে এই কথাটোৰ এটা ইংগিত দিছিলোঁ যে মানে আপুনি যিটো কথা কৈছে হয়, যদি তাৰ আগতে অহা মানুহখিনিক আজি খিলঞ্জীয়া বুলি কৈ দিয়ে তেতিয়াহ'লে সাংবিধানিক ৰক্ষা কবচ তেওঁলোকেও পাব, আৰু তাৰ তেতিয়াহ'লে আমি যিটো সৰু সৰু জাতিসত্তা বুলি বা অসমীয়া জাতিসত্তা তাৰ লগতে আন খিলঞ্জীয়া, আমি আচলতে অসমীয়াটো খিলঞ্জীয়া কৰিব বিচাৰিছোঁ। তেতিয়া হেৰিত 85 চনত খিলঞ্জীয়া শব্দটো নাছিলে, অসমীয়া আছিল, সেইকাৰণে অসমীয়া কোন প্ৰশ্নটো হ'ল। সেইকাৰণে আমি অসমীয়া মানে তেতিয়া আমি ধৰি লৈছিলোঁ, মানে ধৰি লৈছিলে চাগে নেতৃবৰ্গই যে সকলো অসমীয়া মানে সকলো খিলঞ্জীয়া অসমৰ মানুহ বুলি ধৰি লৈছিলে। কিন্তু সেই মই যিটো ক'লোঁ যে তাৰ লগত গোটেই যদি জটিলতা যিটো সৃষ্টি হ'ল তাৰপিছত, আৰু আপুনি যিটো কথা কৈছে সেইটো হয়, তেতিয়াহ'লেতো তেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'বই। আৰু মই সেইকাৰণে 1951 চনটো মই সেইকাৰণে কৈছোঁ যে এটা চিটিজেনশ্বিপৰহে নাগৰিকত্বৰহে এটা মানে নাগৰিকত্বৰ নিৰ্ণয়কাৰী এটা তাৰিখ বা চন, সেইটো খিলঞ্জীয়াত্ব নিৰ্ণয়কাৰী চন নহয় আচলতে। কাৰণ খিলঞ্জীয়া শব্দটোৰ লগত সমূহ জড়িত হৈ আছে, জনগোষ্ঠীয় পৰিচয় এটা জড়িত হৈ আছে তাৰ লগত, কিন্তু নাগৰিকত্বৰ লগত ব্যক্তি এজনহে জড়িত হৈ থাকে। সেইকাৰণে মই ক'লোঁ যে এজন ব্যক্তি অসমত আছে, ধৰক আজি বেংগলী ভদ্ৰলোক অসমৰ নাগৰিক, কিন্তু বাংলাদেশৰ পৰা আহিলে তেওঁ ভাষা একেই, কিন্তু তেতিয়াহ'লে নহ'ব।
গতিকে সেইটো সমূহীয়াভাৱে আপুনি তাক কেনেকৈ আপুনি নাগৰিকত্বৰ পৰিচয় দিব? কিন্তু যিখন যিটো ছাৰ উপসমিতিয়ে এই হেৰিটো দিছে, ব্যাখ্যাটো দিছে, সেইটো গঠন হৈছিলেই যে কি ধৰণে ছয় নং দফাটোত এই সংজ্ঞাটো উপস্থাপন কৰিব পাৰি, কি হ'ব পৰিচয়টো। আৰু তেওঁলোকে উত্তৰটো দিছে যে 91 চনৰ, তাৰমানে এই যিটো উচ্চ পৰ্যায়ৰ সমিতিখনৰ যিটো তেওঁলোকৰ প্ৰতিবেদন যিখন দাখিল কৰিছে, এই সংজ্ঞাটো তেতিয়াহ'লে ভুল বুলি আমি ধৰি ল'ব লাগিব। নহয়, মই তাৰ ভিতৰত কি আছে মই নাজানো, যদিও তেখেতসকলৰ কিছু সদস্যৰ লগত মোৰ সেই সময়ত তেখেতসকলে কথা পাতিছিলে, মোৰ মই ক'ব লগা কথাখিনি কৈছিলোঁ, কিন্তু তাৰ প্ৰতিবেদনত কি আছে কিন্তু মই নাজানো, তাৰ বিস্তৃত কি ব্যাখ্যা আছে মই দেখা নাই। গতিকে সেই সম্পৰ্কে ক'বলৈ অলপ দিগদাৰ, যদি তাৰ কিবা ব্যাখ্যা আছে মই দেখা নাই। কিন্তু যদি কেৱল সেইটো এনেই তাৰ আগৰ অহা মানুহখিনি খিলঞ্জীয়া বুলি কয়, তেতিয়াহ'লে কিন্তু সমস্যা আকৌ তাৰ বেলেগ বিপদো হ'ব পাৰে। হ'বই, আমি ছাৰ যিখন মানে সদৌসম ছাত্ৰ সন্থাৰ তাত এটা কপি দেখা গৈছিলে, সেই যিখন প্ৰতিবেদন দাখিল কৰিছিলে, সেইখনত যদিও আমাৰ ন্যায়াধীশগৰাকীয়ে চহী কৰিছিলে, যিজন সচিব আছিলে গৃহ বিভাগৰ গাৰ্গ, তেখেতে চহী কৰা নাছিল, সেইবাবে এটা বৈধতাৰ প্ৰশ্নও আহিছিল। সেইখনত এইটো উল্লেখ কৰিছিলে তেওঁলোকে যে 51 চনৰ আগৰ পৰা যিখিনি মানুহ ইয়াত আছে, 51 চনৰ আগৰ সেইখিনি মানুহক লৈ পেলাই এই সংজ্ঞাটো এনেদৰে ব্যাখ্যা হ'ব যে তেওঁলোক অসমীয়া, অসম খিলঞ্জীয়া। সেই তাৰ পৰাহে কৈছোঁ যে এই এনেধৰণৰ ব্যাখ্যাটোৰ তেওঁলোকে যিটো দিছে সেইটো তেতিয়াহ'লে আমি শুদ্ধ বুলি ধৰিব নোৱাৰোঁ, কাৰণ সেই ব্যাখ্যাটো যদি আমি গ্ৰহণ কৰোঁ তেতিয়াহ'লে এই গোটেই ছয় নং দফাটো যাৰ কাৰণে এই উচ্চ পৰ্যায়ৰ সমিতিখন বনোৱা হৈছে, যে আপোনালোকে কাক আপোনালোকে সুৰক্ষা দিব, যে খিলঞ্জীয়া ভাষা, সাহিত্য, সংস্কৃতি তাৰ, আৰু যদিও আপোনাৰ তাত অসমীয়া সংস্কৃতি, সামাজিক অৱস্থা আৰু লগতে আপোনাৰ ভাষিক পৰিচয় সুৰক্ষা দিয়াৰ কথা কোৱা হৈছে, আমি ধৰি ল'ব লাগিব যে ই বৃহত্তৰ অসমীয়া জাতিটোৱে কৈছে, ইয়াত জনজাতীয় যিখিনি হেৰি আছে, সাহিত্য সংস্কৃতি আছে, সেইখিনিৰো সুৰক্ষা দিব লাগিব। গতিকে হয়তো এইটো তেতিয়াহ'লে উত্তৰ নহয় যে তেওঁলোকে যিটো আগবঢ়াইছে, মানে মই ভাবোঁ আৰু সেই কথাটোলৈ আকৌ পুনৰ জটিলতা আহিব পাৰে, কাৰণ মই নিজে প্ৰতিবেদনখন দেখা নাই, গতিকে তাৰ কি ব্যাখ্যা আছে মই নাজানো, গতিকে সেইকাৰণে মই সেই সম্পৰ্কে অধিক মন্তব্য দিয়াটো হয়তো ঠিক নহ'ব। কিন্তু মই কৈছোঁ যদি এনেই মানে 1951 চন বুলি কয় আৰু তাৰ আগত অহা সকলো মানুহ খিলঞ্জীয়া বুলি কয়, তেতিয়াহ'লে সেই কি ৰক্ষণাবেক্ষণ দিব, সেই সমস্যাটো এটা হ'ব, গতিকে জটিলতা থাকিব সেইটো। ছাৰ আপুনি যিবিলাক বিষয় অধ্যয়ন কৰিছে, আপুনি যিবিলাক বিষয় উপস্থাপন কৰিছে আপোনাৰ লেখনিত বা বিভিন্ন সময়ত আপুনি কৈছে, সেইবিলাক এনে দিশবোৰৰ পৰা আপুনি ভৱিষ্যতৰ কেনে এখন অসমীয়া সমাজ আপুনি দেখা পায়, আপুনি কেনেধৰণৰ এখন এটা ছবি দেখা পায় যে ভৱিষ্যতৰ অসমীয়া সমাজখন এনে হ'ব? মই ভাবোঁ যে অসমীয়া সমাজখন যিটো ক'লোঁ এটা আত্মিকৰণৰ প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িছে, আৰু অসমীয়া সমাজখনৰ কিছুমান ডাঙৰ বৈশিষ্ট্য আছে যিটো হয়তো বেলেগ জেগাত পাবলৈ অলপমান বিৰল বেলেগ ঠাইত। উদাহৰণস্বৰূপে অসমলৈ আহি বাহিৰৰ মানুহ এজনে ক'ব পাৰে যে মই অসমীয়া, আজি বেংগলী মানুহ এজনে ক'ব পাৰে, বিহাৰী মানুহ এজনেও ক'ব পাৰে, এনেকুৱা বহুত আছে যে মই অসমীয়া, আৰু অসমীয়া হৈ যায়গৈ, তেনেকুৱা আছে। আপুনি তেনেকুৱা উদাহৰণ কিন্তু ভাৰতৰ কম বেলেগ ৰাজ্যত বহুত কম দেখিব। ইয়াৰ ফল আৰু বিভিন্ন জনগোষ্ঠী হিচাপে বহুতে নিজকে অসমীয়া বুলি, আমি অসমীয়া এনেকৈ তেওঁলোকে দাবী কৰে। আৰু এটা কথাও সঁচা কথা, তেওঁলোকৰ এক বৃহৎ চাবে আপোনাৰ অসমীয়া ভাষা সংস্কৃতি আদৰিও লৈছে, মানে কোনোপধ্যে আপুনি, আমাৰ সমস্যাটো এতিয়া হৈছে এইটোৱেই যে এনেকৈ আমাৰ ভাষা সংস্কৃতিক তেওঁলোকে আদৰি লৈছে যে তেওঁলোকে অসমীয়া নহয়, তেওঁলোক খিলঞ্জীয়া নহয় ক'বলৈ আমাৰ অসুবিধা হৈছে এতিয়া। আৰু সেইটো কথা কিন্তু আমাৰ অসুবিধাৰ সেইবিলাকো কাৰণ, যিটো কাৰণে এই টেনশ্যনটোৰ সৃষ্টি হৈছে, মানে আমাৰ খিলঞ্জীয়াত্ব প্ৰতিষ্ঠা কৰিবলৈ গৈ আকৌ এই কিছুমান জনগোষ্ঠীকতো আমি নেওচা দিব নোৱাৰোঁ, অসমীয়া ভাষাৰ কাৰণে যিসকলে ত্যাগ কৰিছে
প্ৰাণ আহুতি দিছিল তেনেকুৱাটো জনগোষ্ঠী আছে অসমত তেওঁলোকৰ আমি তেওঁলোকৰ স্বাৰ্থ আৰু অসম আন্দোলনৰ সময়তে তেনেকুৱা বাহিৰৰ পৰা অহা জনগোষ্ঠী আছে যিসকলে আন্দোলনত ধৰক অংশগ্ৰহণ কৰিছিল সেইবিলাক মানে আৰু তেওঁলোকে শ্বহীদ হোৱাৰ উদাহৰণ আছে গতিকে এওঁলোকৰ স্বাৰ্থটোক আমি কেনেকৈ নেওচা দিব পাৰোঁ সেই এটা প্ৰশ্ন আমাৰ মাজত আছে কিন্তু আমাৰ এই তাৰমানে কি হয় আমি যদিও খুব সকলোকে এছিমিলেট কৰি ল'ব পৰা এটা আচলতে মুক্ত মনৰ উদাৰ জাতি গঠন জাতি আমি এটা আৰু আমাৰ সমাজখন তেনেকুৱা আৰু যিটো মই আমাৰ সমাজখনৰ ভিতৰতে মই ক'লো ন জনজাতিৰ পৰা জাতি হৈ যায় মানে উচ্চ বৰ্ণলৈকে গুচি যায় এনেকুৱা যিটো প্ৰক্ৰিয়া ভাৰতৰ কোনো ৰাজ্যত আপুনি এইটো কল্পনা কৰিব নোৱাৰে আৰু কি তেওঁলোকে তাত ওলাব মানে সকলোৰে ব্যৱস্থা থাকে যে অৰিজিন কি সেইটো ওলাব তেওঁলোকে বিবাহৰ আগতে ওলাই দিব তেওঁলোকে তেওঁলোকৰ গোটেই কুটুম্ব ক'ত আছে কি কৰে কোন গাঁৱৰ কোন তেওঁলোকে আমি সেইবিলাকলৈ নাচাওঁৱেই গতিকে এনেকুৱা ধৰণৰ উদাৰ কিছুমান ব্যৱস্থা আমাৰ সমাজত আছে আৰু বাহিৰৰ লোকৰ ক্ষেত্ৰতো আমি যথেষ্ট উদাৰ সেইকাৰণে আহি পেলাই ইয়াতে তেওঁলোকৰ আত্মীকৰণ হোৱাৰ এটা প্ৰক্ৰিয়া মানে কল্পনা কৰিব নোৱাৰে আপুনি যেনেকৈ ইয়াত হয় কিন্তু তাৰ লগে লগে এইটোও সঁচা কথা যে এটা ৰাজনৈতিক কাৰণেই হওক বিভিন্ন ধৰণৰ আৰু বেলেগ বহুত ধৰণৰ কাৰক থাকিব পাৰে যাৰ কাৰণে কি হৈছে বহুত গোষ্ঠী আহি পেলাই নিজকে অসমীয়া বুলি কয় কিন্তু নিজৰ কাৰণে গোষ্ঠীগত যিটো দাবী যে আমাকো এখন এটা হোমলেণ্ড লাগিব আমাকো অটনমাস কাউন্সিল লাগিব আমাৰো ভাষা সংস্কৃতি সংৰক্ষণ কৰিবলৈ আমাকো এইটো লাগিব এইটো আকৌ বৰ বিপদজনক কথা বিপদজনক মানে কেনেকৈ আপুনি সমাধান তেওঁলোকে এফালে অসমীয়া বুলিও কৈছে আৰু আনফালে একেবাৰে এডনীয়াভাৱে নিজৰ কাৰণেও পৰিচয় বিচাৰিছে মানে আপোনাৰ কি কয় গৃহভূমি বিচাৰিছে কোনোবাই অটনমাছ কাউন্সিল বিচাৰিছে ডিষ্ট্ৰিক্ট কাউন্সিল বিচাৰিছে এই বা ৰাজ্যভাষা হিচাপে স্বীকৃত ৰাজ্যভাষাৰ মৰ্যাদা বিচাৰিছে তেতিয়াহ'লে তেওঁলোকে অসমীয়া হোৱা নোহোৱাৰ মাজত পাৰ্থক্য কি থাকিল এইটোও কিন্তু ভাৰতৰ বেলেগ ৰাজ্যত দেখা নাযায় যে ইয়াত যেনেকৈ অসমীয়া হৈ যোৱাৰ এটা প্ৰক্ৰিয়া চলি থাকে তাৰ লগে লগে এতিয়া আমি এইটোও দেখোঁ যে গোষ্ঠীগত এই যে বাহিৰৰ পৰাও আহিছে এই গোষ্ঠীবিলাকৰ কেৱল আমাৰ খিলঞ্জীয়া গোষ্ঠীবিলাকেই নহয় বাহিৰত পৰা অহা গোষ্ঠীবিলাকেও নিজৰ নিজৰ কাৰণে গোষ্ঠীগত হিচাপে তেওঁলোকে দাবী তোলাৰ এটা মানসিকতা আছে এটা প্ৰক্ৰিয়া চলি আছে মানে এইটোৱে কিছু মানে খিলঞ্জীয়া জাতিবিলাকৰ মাজতো বিভিন্ন ধৰণৰ সন্দেহৰ বা যিটো কয় এটা উদ্বেগৰ জন্ম দিছে এই প্ৰশ্নবিলাক মই ভাবোঁ আৰু এইবিলাকৰ কিছুমান ৰাজনৈতিক কাৰণো আছে সময়ত যথাসময়ত আমি কিছুমান সমস্যাৰ সমাধান নকৰিলোঁ আৰু ৰাজনৈতিক কাৰণত আমি কিছুমান সমস্যাৰ সৃষ্টি কৰিলোঁ আৰু এই সমস্যাবিলাকৰ যিটো সেইটো থাকি গ'ল গতিকে তথাপিতো মই ভাবোঁ যে এটা আমি যদি এক ধৰণৰ গণতান্ত্ৰিক পৰিৱেশ গঢ়ি তুলিব পাৰোঁ সাংস্কৃতিক আদান প্ৰদানৰ এটা পৰিৱেশ বুজাবুজিৰ পৰিৱেশ গঢ়ি তুলিব পাৰোঁ আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে অসমীয়া জাতিয়ে সমাজেই আগভাগ ল'ব লাগিব কিন্তু অন্য জাতিগোষ্ঠীবিলাকেও বাহিৰৰ পৰা অহা তেওঁলোকেও অসমীয়াকে ধৰি আন যিবিলাক খিলঞ্জীয়া জাতিগোষ্ঠী আছে সৰু সৰু তেওঁলোকৰ মৰ্মবেদনা আৰু তেওঁলোকৰ উদ্বিগ্নতা তেওঁলোকে বুজিব লাগিব এটা কথা আমি পাহৰিলে নহ'ব যে বাহিৰৰ যি পৰা অহা যিবিলাক জনগোষ্ঠী আছে তেওঁলোকৰ সাহিত্য সংস্কৃতিও বেলেগ জেগাত সংৰক্ষিত হৈ আছে আমাৰ ইয়াত কিন্তু আমাৰ সাহিত্য সংস্কৃতিয়েই বিপদাপন্ন হৈছে বা সৰু সৰু জাতিবিলাকৰ জনগোষ্ঠীবিলাকৰ সাহিত্য সংস্কৃতি এই কথাটোৰ প্ৰতিও তেওঁলোকে কিছু সংবেদনশীল হ'ব লাগিব নহ'লে এই যিটো টেনচনৰ পৰিৱেশ উত্তেজনাৰ পৰিৱেশ সেইটো আমি সাং পতাব নোৱাৰিম গতিকে এই আদান প্ৰদানৰ ভিত্তিত মই ভাবোঁ যে এই সকলোৱে যদি এটা মুক্ত মন লয় আৰু তেতিয়াহ'লে বোধহয় এই সমস্যাটোৰ পৰিত্ৰাণৰ ৰাস্তা আমি পাম নহ'লে এটা উত্তেজনাময় পৰিৱেশত বা সদায় খিয়লা খিয়লিৰ পৰিৱেশত কোনো জাতি সমাজ আগবাঢ়িব নোৱাৰে
এইটো কাৰোৰ কাৰণেই মংগলজনক নহয় আৰু এই কথাটো সকলোৱে উপলব্ধি কৰিব লাগিব গতিকে আমাৰ সমুখত প্ৰত্যাহ্বান আছে কিন্তু এটা মই যিটো ক'লোঁ যে সুদীৰ্ঘ পৰিক্ৰমা থকা এটা জাতি আৰু অসমীয়া জাতি এটা সংগ্ৰাম কৰিব পৰা জাতি আকৌ ভাৰতৰ বেলেগ ৰাজ্যত দেখা যায় হয় মানে ধৰক বিভিন্ন ডাঙৰ ডাঙৰ ঘটনা ঘটে কিন্তু সংগ্ৰামটো নাথাকে আমাৰ সৰু সৰু কথাটো সাংঘাতিক সংগ্ৰাম অলপ বেছিয়ে হয় হয়তো কিন্তু মোটামুটি মই ভাবোঁ যে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পৰা এটা ক্ষমতা থকা সৰু জাতি হ'ব পাৰে কিন্তু নিজৰ মৰ্যাদাৰ কাৰণে যুঁজিব পৰা নিজৰ আত্মসন্মানৰ কাৰণে যুঁজিব পৰা এটা জাতি গতিকে সেইবিলাক আৰু সৃষ্টিশীল জাতি যিয়ে হয়তো আমাক আশা দিয়ে যে আমাৰ ভৱিষ্যত এটা আছে সৰু জাতি হ'ব পাৰে কিন্তু সৃষ্টিশীল জাতি আমাৰ সংস্কৃতি যথেষ্ট চহকী সংস্কৃতি আমি চহকী সাহিত্য ৰচনাত আমি চহকী আমাৰ হয় মানে ৰাজনৈতিক ক্ষমতা কিছু আমাৰ সীমিত আমাৰ অৰ্থনৈতিক যিটো ব্যৱস্থা সেইটোত আমাৰ অসমৰ যিটো অৰ্থনীতি যেনেকৈ চলি আছে উদাহৰণস্বৰূপে আজি তাত অসমীয়া লোকৰ যিটো নিয়ন্ত্ৰণ সেইটো একেবাৰে সীমিত মই ভাবোঁ যে সেই ধৰণৰ নিয়ন্ত্ৰণ সেই ধৰণৰ অসমীয়া লোকৰ কৰ্ম সংস্কৃতি বুলি যিটো কৈ থাকে কৰ্ম সংস্কৃতি মানে মই ক'ব নিবিচাৰোঁ বহুতৰ দৰে অসমীয়া কৰ্মবিমুখ জাতি কিন্তু কৰ্মৰ এটা তেওঁলোকে ভাগ ল'ব পৰা অংশগ্ৰহণ কৰিব পৰা এটা অৰ্থনৈতিক পৰিস্থিতি বা ইক'চিষ্টেম আমি সৃষ্টি কৰিব লাগিব কৰিলে নিশ্চয় কৰিব কৰ্মবিমুখ বুলি ক'বলৈ অলপ দিগদাৰ অসমীয়া ল'ৰা আজি বাহিৰলৈ জানো বহুত ঠাইত কষ্ট কৰি থাকি আছে এই কৃষি ইয়াত কৃষি বিধ্বস্ত হ'ল বাহিৰত গুচি যোৱা নাই জানো বাহিৰত গৈ পেলাই আপুনি যদি আজি বাংগালোৰ বা দিল্লী গোৱা কেৰেলা হায়দৰাবাদ চেন্নাই এইবিলাকত ক'লে তাত কোনো মানুহে কয় যে এই ল'ৰাখিনিতো বিৰাট কষ্ট সহিষ্ণু দে আৰ ভেৰি অনেষ্ট বুলি কয় সৎ ল'ৰা অমুক আমাৰ ল'ৰাইটো কাম নকৰে এওঁলোকে খুব কাম কৰে এইবিলাক কথা কয় গতিকে সেইটো মই ভাবোঁ ঠিক কথা নহয় মই ভাবোঁ যে ইয়াত তেওঁলোকৰ অৰ্থনৈতিক মানে যিটো কয় মানে তেওঁলোকৰ জীৱিকাৰ কাৰণে যিটো পৰিৱেশ সেই পৰিৱেশটো অসমৰ আমি দিব পৰা নাই হয়তো যিটো কাৰণে মই কৈছোঁ যে আমাৰ জনজাতীয় ল'ৰা ওলাই গুচি গৈছে জনজাতীয় কৃষিভূমিৰ হস্তান্তৰণ হৈছে গতিকে সেই অৰ্থনৈতিক যিটো ইক'চিষ্টেম ব্যৱস্থা সেই ব্যৱস্থাটো মই ভাবোঁ যে আমি গঢ়ি তুলিব লাগিব চৰকাৰৰ নিশ্চয় দায়িত্ব আছে এই ক্ষেত্ৰত কিন্তু আমাৰ সমাজৰো দায়িত্ব আছে কিদৰে গঢ়ি তুলিব পাৰি এই লৈ আমি চিন্তা চৰ্চা কিছু অনবৰতে আমাক এইটো লাগে সিটো লাগে মানে সকলো লোকৰ পৰামুখাপক্ষী হৈ থাকিও লাভ নাই নিজে আমি কি কৰিব পাৰিছোঁ সেই ক্ষেত্ৰতো আমি কিছু সচেতন হোৱা ভাল আৰু উঠি ভাহি যোৱাৰ আমাৰ এটা স্বভাৱো আছে তাৰ লগে লগে যদিও আমি সংগ্ৰাম কৰোঁ উঠি ভাহিও যাওঁ গতিকে সকলো কথাক কিছু চিন্তা চৰ্চা কৰি ভৰি দিয়াৰ কাৰণ প্ৰত্যাহ্বান সকলো ফালৰ পৰা আহিছে গ্ল'বেলাইজেশ্যনৰ যুগ মানে গোলকায়নৰ যুগ অৰ্থনীতিৰ সাংঘাতিক পৰিৱৰ্তন ঘটিছে আমাৰ ইয়াত ডেম'গ্ৰাফিক সাংঘাতিক পৰিৱৰ্তন ঘটিছে পৰম্পৰাগত অৰ্থনীতিৰ পৰিৱৰ্তন ঘটিছে সামাজিক পৰিৱৰ্তন সম্পৰ্কবিলাকৰ পৰিৱৰ্তন ঘটিছে গতিকে এনেকুৱা সময়ত মই ভাবোঁ যে যথেষ্ট সাৱধানতাৰে আমি আগবঢ়া উচিত আৰু মই সেইকাৰণে মই কিন্তু ভাবোঁ যে অসমীয়া জাতিৰ ভৱিষ্যত উজ্জ্বল আৰু ইতিবাচক ভৱিষ্যত সম্পৰ্কে মই কিন্তু মোৰ দৃঢ় বিশ্বাস আছে আৰু এইবিলাক যিবিলাক সমস্যা বা প্ৰত্যাহ্বান এইবিলাক অসমীয়া জাতিয়ে অন্য জাতি জনগোষ্ঠীৰ সৈতে একলগ লাগি এই সমস্যাবিলাকৰ পৰা মুকলি হোৱাৰ বাট ওলাব পাৰিব আৰু উন্নতিৰ পথত আগবাঢ়িব পাৰিব এনে আশা আমি স্যার বরাক আর ব্রহ্মপুত্র ভেলির ক্ষেত্রটো উপত্যকার ক্ষেত্রটো আশা করব পারে যে আমার এই দুটা আত্মীকরণরে আমি ভবিষ্যতে এটা এক হেৰি পরিচয়ে আগবাড়ি পাৰিম আমার এই বরাক উপত্যকাক লৈ আমার বহুতর কিছু ধারণা অল্প কম বহুতে আমি নাজানোই সেই সম্পর্কে কিন্তু বরাকরতো মই সেইকাৰণে কৈছোঁ অৰ্থনৈতিক সাংস্কৃতিক সম্পৰ্ক যদি আমি সুদৃঢ় কৰোঁ তেতিয়াহ'লে আমি কিয় কৰিব নোৱাৰিম বৰাকৰ হয় মানে তাত অহা পিছত অহা লোকসকল আছে কিন্তু বৰাকততো বহুত খিলঞ্জীয়া লোকো আছে আৰু এটা সময়ত তেওঁলোকে অসমীয়া ভাষা সংস্কৃতিৰ কাৰণেও কিন্তু তাত যুঁজ দিয়া মানুহ আছে
এটা সময়ত 1960 চনত 72 চনত অসমীয়া ভাষাৰ কাৰণে সেইটো এটা বেলেগ ইতিহাস। তেওঁলোকে অসমীয়া ভাষা দাবী কৰিছিল তাত, সেইটো এটা বেলেগ ইতিহাস। কিন্তু মই কৈছোঁ যে তাতে খিলঞ্জীয়া জনগোষ্ঠীও আছে আৰু তাৰ যিসকল বঙলা ভাষা লোক তেওঁলোকৰ বহুতৰ মাজত মই দেখিছোঁ অসমীয়া ভাষা সাহিত্যৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা আছে। গতিকে এই ধৰণৰ তেনেকৈ আজি অসমীয়া যিসকল শিক্ষিত যিটো শিক্ষিত শ্ৰেণী তেওঁলোকৰ মাজত বঙলা ভাষাৰ চৰ্চা নাই জানো আছে, গতিকে তেওঁলোকে বঙলা ভাষা সংস্কৃতিক শ্ৰদ্ধা কৰে। মানে এই ধৰণৰ পৰস্পৰ আদান প্ৰদান, পৰস্পৰ আন্তঃসম্পৰ্ক, সাংস্কৃতিক, সাহিত্যিক, অৰ্থনৈতিক আন্তঃসম্পৰ্কৰ যোগেদি মই ভাবোঁ যে এখন অসমী ঐক্যবদ্ধ অসম, অসমৰ অসম গঢ়িব পাৰিম। হয়, ধন্যবাদ আপোনাক প্ৰাসংগিকৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ আজিৰ এই পডকাষ্টত অংশগ্ৰহণ কৰাৰ বাবে, আৰু ভৱিষ্যতেও বিভিন্ন বিষয়ত আলোচনাৰ বাবে আপোনাক পাম বুলি আশা কৰিছোঁ। ধন্যবাদ আপোনাক। ধন্যবাদ প্ৰাসংগিকৰ সমূহ দৰ্শকসকলক চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি আমাৰ এই পদক্ষেপক উৎসাহিত কৰিবলৈ আৰু আগলৈ এনে ভিডিঅ' নিৰ্মাণ কৰাৰ বাবে অনুপ্ৰেৰণা যোগাবলৈ অনুৰোধ জনালোঁ।